Hello everyone, welcome back. My name is Pallabi Ma'am and I'm your biology educator. Welcome to Exschool. So, আজি আমি পঢ়িবলে গৈ আছো about reproductive health, যেটো হৈছে তোমালোকৰ chapter number 3, right? So, এতিয়ালৈকে তোমালোকে দেখিলা দুটা chapter হৈ গল আৰু তোমালোকৰ এক্সামও বহুত উচৰত আহি পালেহি হয়নে তো যিহেতু তোমালোকৰ এক্সাম বহুত উচৰত পাইছেহি তো মই ভাবিছো যিখিনি অলপ সৰু সৰু চেপ্টাৰ্স হেখিনি মই কি কৰিম হেখিনি মই তোমালোকৰ বাবে লাইক সৰি সো মই তোমালোকৰ বাবে ৰেকৰ্ড কৰি দিম আৰু যিখিনি most important chapters মানে অলপমান বুজিবলগীয়া বেছি আছে হেখিনি চেপ্টাৰ্স মই কি কৰিম হেখিনি তোমালোকৰ বাবে মই ধুনিয়াকে মানে লাইভ লৈ আনিম ঠিক আছে আৰু কোৱেশ্চন আনসাৰ্স কিনি আমি লাইভে ডিসকাস কৰিম এটা তোমালোকে ভাবিব পাৰা ম্যাম মাস্ট হ্যাভ স্কিপড the question answers of human reproduction so মই হেতু স্কিপ কৰা নাই কথাটো হৈছে যে reproductive health আৰু এটো দুইটা তোমাৰ মিলি পেলাই মই কোৱেশ্চন আনসাৰ্স লৈ আনিম অলপ বেছিও থাকিব আৰু যেহেতু দুইটা লিংকড হয় অলপ সো হে কাৰণে তোমালোকৰ বাবে মই একেলগে কোৱেশ্চন আনসাৰ্স লৈ আনিম ঠিক আছে সো ইয়া পিছৰ যোনটো সেশন কৰিম আমি হেতু দুইটা মিলাই পেলাই কৰিম আৰু মই তাৰ পিছত তোমালোকৰ লাষ্ট জুৱাকালি জুৱা পুৰহি তোমাৰ এগৰাকীয়ে মোক ৰিকুৱেষ্ট কৰিছিলে যে ইভলিউশনটো কৰাব লাগে সো ইভলিউশনটো এটা মই কি কৰিম ওয়ান শট হিচাপে ভিডিওটো আপলোড কৰাই দিম তেনেকৈ কিছুমান চেপ্টাৰ্স আছে যিখিনি আপলোড কৰি দিম পৰাপক্ষত মই ইনহেৰিটেন্সটো তোমালোকক বিচাৰিছো যে মই লাইভে পঢ়াও যাতে এটা ইন্টাৰেকশনো থাকিব তোমালোকৰ যদি কিবা কোৱেশ্চনছৰ ডাউট থাকে হেখিনি মই দিব পাৰিম ঠিক আছে সো নাও দ্য থিং ইজ দ্যাট যিমানে মোক চাই আছা ফাৰ্স্ট অফ অল এটা হাই দি দিয়া হেল্ল কৰি দিয়া আৰু আশা কৰিছো যে আগৰ দুটা চেপ্টাৰ্স তোমালোকে চাইছা সাগে হয়নে সো ৰিপ্ৰডাক্টিভ হেলথ হয়নে আমাৰ যেটো ৰিপ্ৰডাক্টিভ হেলথ বুলি কলে কি বুজিপা যেটো ওভাৰঅল ওয়েলবিং ৰাইট তোমালোকৰ মেন্টালি ফিজিক্যালি হয়নে তোমালোকে ফিজিক্যালি বহুত ক্ষেত্ৰত আমাৰ কি হয় ন আমি ইমানে মেন্টালি ডিস্টার্ব থাকো যাৰ কাৰণে আমাৰ হেলথটো ডিটোৰিয়েট হ'বলৈ হয়নে তাৰছত ৰিপ্ৰডাক্টিভ হেলথত সব আহি যায় সো তোমালোকক যদি মই খুদু হয়নে এতিয়া যেহেতু তোমালোকৰ এক্সাম টাইম চলি আছে সো ইউ মাইট বি ইন আ স্ট্ৰেছ হয়নে তো দ্যাট মিন্স তোমালোকৰ মেন্টাল হেলথটো অকমান স্ট্ৰেছৰ ফালে গৈ আছে আমাৰ যিবিলাক ওয়ার্কিং আমি যিবিলাক ওয়ার্কিং হয় আমাৰটো ডে টু ডে লাইফত থাকি উই নিড টু কমপ্লিট আৱাৰ টাস্ক আৰু তাতে যদি তুমি পিএইচডি স্কলাৰ হোৱা তেনেহলে তো ভাই মই কিয়ে কম সো আই এম কারেন্টলি ডুইং টু থিংস সো মোৰটো স্ট্ৰেছ লেভেল এটা বেলেগি আৰু স্ট্ৰেছৰ সিম্পটমসও বহুত থাকে তোমালোকৰ কিছুমান হয়তো বহুত বেছি ওভাৰ ইটিংও কৰিব পাৰে কিছুমানে তোমাৰ কম ইটিং কৰে হয়নে বহুতৰ ক্ষেত্ৰত কি হয় মোৰ ক্ষেত্ৰতে চাব পাৰা স্কিনৰ একদম বেন্ড বাজি যায় ঠিক আছে তো এইখিনি আছিল again once again মই কম ফার্স্ট ৰিভিজন হ'ব হয়নে ফার্স্ট আমি উইদিন এন আৱাৰ আমি চেষ্টা কৰিম যে তোমালোকৰ চেপ্টাৰটো কমপ্লিট কৰি দিও ঠিক আছে এন্ড আৰু এটা কোৱেশ্চন খালি ক্ৰিসমাস চালান নে সবে এনজয় কৰিছা নাই তোমালোকৰ যেহেতু এক্সাম একদম নিয়াৰ হয়নে উচৰতে আছে ফেব্ৰুৱাৰীত পালেহিয়ে তো তোমালোকে ষ্টিল আই নো অকমান মন যায় হয়নে কালি ময়ো গৈছিলো পানবজাৰৰ ফালে তোমালোকৰ ডন বস্কো যিখন চাৰ্জ হয় এখন সো মই যেহেতু কটনত পঢ়া সো মই তালে গৈয়ে থাকো ভাল লাগিলে আৰু বাকি আৰু যদি ক'ব যাও নিউ ইয়াৰ আহি আছে হয়নে ঠাণ্ডা বহুত বেয়াকে পৰিছে মোক দেখিয়ে গম পাইছে যে দুটা লেয়াৰত হৈ গৈছেগে হয়নে হাইনেক পিনিবলগীয়া অৱস্থা হৈ গৈছে বহুত ঠাণ্ডা সডেনলি আজি মানে বহুত বেছি ফগি হৈ গৈছেগে আজি যেতিয়া মই ল্যাব গৈছিলো তেতিয়া বহুত বেছি ফগ পাইছো সো টেকনিক্যালি ঠাণ্ডা আহি গৈছে সো তোমালোকে নিজৰ হেলথটো ভালকে ৰাখিবা হেকাৰণে মই সুধিছো ন যে তোমালোকৰ ফিজিক্যাল হেলথটো ইউ নিড টু বি ৰাইট ইউ নিড টু বি ফিট নহলে এক্সাম কেনেকে দিবা এতিয়া সৰ্দি একদম নলগাবা ঠিক আছে সো আমি আৰম্ভ কৰিব পাৰি সো ৰিপ্ৰডাক্টিভ হেলথ বুলি ক'লে মই কি ক'লো টোটাল ওয়েলবিং ইন অল এসপেক্টস হয়নে সব সাইডৰ পৰা তোমাৰকো মেন্টালি ফিজিক্যালি মানে ইন্টাৰনেল এক্সটাৰ্নেল হয় না বিহেভিয়ৰাল সাইকোলজিক্যাল সোশ্যাল ফিজিওলজিক্যাল সব ক্ষেত্ৰৰ পৰা কিবা এটা ক্ষেত্ৰৰ পৰা যদি বেয়া হৈ আছে দ্যাট মিন্স কি বুলি কবা তোমালোকে হয়তো তোমালোকৰ ৰিপ্ৰডাক্টিভ হেলথৰ কন্ডিশনটো বৰ এটা ভাল নহয় ৰাইট প্ৰবলেমস কজিং ডিটোৰিয়েটিং হেলথ এতিয়া বহুত কাইন্ড অফ প্ৰবলেমস আমি ডে টু ডে লাইফত ফেস কৰো যাৰ কাৰণে আমাৰ হেলথটো ডিটোৰিয়েট হ'ব পাৰে প্ৰথমতে তোমালোকৰ ওভাৰ পপুলেশন এটা ভাবিব পাৰা যে ওভাৰ পপুলেশনে কেনেকে হেলথ ডিটোৰিয়েট কৰে অবভিয়াসলি যদি সোৱা ওভাৰ পপুলেশন হলে কি হয় ৰোটি কপড়া মকান কা তো প্ৰবলেম আই গই হয়নে হেতুটো আমাৰ বেসিকলৈকে গুছি যায় ভাবা
তাৰ বাদ দি যদি পপুলেশ্যন ওভাৰ হ'ব বস্তুখিনি কমিব এটা ষ্ট্ৰেছ পৰে ৰাইট এটা ষ্ট্ৰেছ পৰিব তোমালোকৰ লাইফত ইভেন আমাৰ এতিয়া গভৰ্ণমেণ্টে তোমালোকে চাগে শুনিছা হাম দো হামাৰি দো হয়নে এইবিলাক শ্লোগানছ আছে বা বহুত আৰ্বান এৰিয়াজত তোমাৰ এতিয়া কাৰেণ্টলি যোনটো চিনেৰিঅ' হয় তাত কি কৰে তোমাৰ মানুহবিলাকে হেৰি কৰে তোমালোকৰ এটা বাচ্চাই ৰেইজ কৰিবলৈ চেষ্টা কৰে ৰাইট কিয় বিকজ আজিকালি লাইফষ্টাইলটো ইমান বেছি এক্সপেঞ্চিভ হৈ গৈছে প্লাছ এটা পোৱালিক তোমালোকে যিমান ধুনীয়াকৈ ধ্যান দিব পাৰিবা এটা বা দুটা যদি এটা বাল্কত হয় ফৰ এক্সাম্পল 10 বাচ্চাজ হয় ইজ ইট পচিবল ফৰ এভৰিৱান টু ৱাচ ন তো সেইটো হিচাপত আৰু তাৰ ওপৰতে মাকৰ হেল্থৰ কথাও আহিব হয়নে মাকজনী হেল্থৰ পাৰ্সপেক্টিভৰ পৰাও চাব লাগিব যে মাকজনী উইক হৈ যাব এজনী মাইকী মানুহে এটা বা দুটা বাচ্চা জন্ম দিলে সিমান এটা হেল্থটো ডিটৰিয়েট নহয় অলৰেডি প্ৰেগনেন্সি ইজ আ ভেৰি ভেৰি কমপ্লিকেটেড মানে তোমাৰ প্ৰচেছ হয় লাষ্ট চেপ্টাৰটোত তোমালোকে সেইটোৱে চালা হয়নে হিউমেন ৰিপ্ৰডাকশ্যনতকৈ কেনেকৈ মানে তোমাৰ হেৰি বাচ্চা এটা ফৰ্ম হয় হয়নে সো ভাবা বহুত ক্ষেত্ৰত মিছকাৰেজ হয় বহুত ক্ষেত্ৰত একটপিক প্ৰেগনেন্সিও দেখা গৈছে একটপিক প্ৰেগনেন্সিটো কি হ'ব ইউটেৰাছত বাদ দি পেলাই তোমালোকে বেলেগত যদি ক'ৰবাত হৈ আছে ফেলোপিয়ান টিউবত যদি হৈ গৈছে তেনেহ'লে এইটো একটপিক প্ৰেগনেন্সি বুলি কয় আৰু সেইটো ফ্লাছ আউট কৰি দিবলগীয়া হয় এবৰ্ট কৰি দিবলগীয়া হয় হয়নে সেইটো সো এনেকুৱা টাইপৰ বহুত প্ৰব্লেমছ দেখা যায় যিটোৱে তোমাৰ মাদাৰজনীৰ কাৰণে প্ৰব্লেম হয় আহিবলগীয়া বাচ্চাটোৰ কাৰণে প্ৰব্লেম হয় হয়নে লেক অফ এৱেৰনেছ সেয়াই যদি কোনোবা মানুহ এৱেৰ নহয় হয়নে ফৰ এক্সাম্পল বহুত এতিয়া ৰিম'ট এৰিয়াজত আজিৰ ডেটততো বহুত আপডেটেড যিবিলাক আগৰ দিনৰ কথা যদি চাব যোৱা বহুত ৰিম'ট এৰিয়াজত তোমাৰ এটা দুটা নহয় বহুত ক্ষেত্ৰত তোমালোকে বহুত পোৱালিও দেখা গৈছে চাগে বহুত ফেমিলিত হয়নে সো সেয়া কিয় হৈ আছে লেক অফ এৱেৰনেছ ৰাইট আৰু বহুত ক্ষেত্ৰত কি হৈছে মাকজনীয়ে বাচ্চাটো দিওঁতে ঢুকাই যায় কিমান এটা দুখ লগা কথা হয়নে তো মানে কি সেইটো কিয় হৈ আছে তোমাৰ লেক অফ এৱেৰনেছ STD sexually transmitted diseases this is also due to বহুত ক্ষেত্ৰত লেক অফ এৱেৰনেছতো হয় আৰু sexually transmitted diseases বিলাক যদি মানুহে কোনোবাই যদি ভালকে প্ৰিকশ্যনছ নোলোৱাকে যদি তোমাৰ কিবা সেক্সুৱেল মানে সেক্সুৱেল ইণ্টাৰকোৰ্সৰ কাৰণে গৈছে তাতো তোমালোকৰ বেমাৰ এনেকুৱা হ'ব পাৰে হয়নে poverty here মই ক'লো না বহুত ৰিম'ট এৰিয়াজ এনেকুৱা আছে য'ত তোমাৰ poverty may be one of the reason আৰু lack of awareness হয় নে unemployment exactly unemployment হলে কি হয় আজি ডেটত we are very lucky and we are very fortunate যে আমাৰ মামায়ে বহুত এতিয়া জবছ জেনাৰেট কৰি আছে হয় না অসমৰ ক্ষেত্ৰত আমি এটা দেখি আছো হৈয়ে আছে জবছ কিন্তু বহুত জায়গাত তোমাৰ এতিয়াও আনএমপ্লয়মেন্টৰ প্ৰবলেম হৈ আছে বহুত জায়গাত আৰু এইটোৱে কি কৰি আছে তোমাৰ ষ্ট্ৰেছ ডেভেলপ কৰি আছে হয় না আলটিমেটলি কি তুমি ষ্ট্ৰেছ হৈ আছে তোমাৰ যদি আনএমপ্লয়মেন্ট থাকে দ্যাট মিন্স কি হয় তুমি পইচা নাই পোৱা তো পইচা নাই পোৱা মানে কি তোমালোকে খাব ভালকে পৰা নাই বহুত ফ্যাক্টৰস আহি যায় হয় না দ্যাটস হাউ ইট ইজ ডিটোৰিয়েটিং মেন্টাল ফিজিক্যাল সাইকোলজিক্যাল হয় না ফিজিওলজিক্যাল সব আৰু সোশ্যালিও আমি এটা এনেকুৱা হৈ যাও ন হতাশ হৈ যাও ৰাইট আমি হতাশ হৈ যাও strategies to mitigate এতিয়া তাৰ বাবে strategies কি আছে হয়নে কেনেকুৱা ধৰণৰ strategies তোমাৰ হে কৰিব পাৰে গভৰ্ণমেণ্টে কি কৰিছিলে এয়া চোৱা ইণ্ডিয়া was one of the first countries হয়নে ইণ্ডিয়া যোনে কি কৰিছিলে তোমাৰ ফেমিলি প্লেনিং প্ৰগ্ৰামটো লঞ্চ কৰিছিলে 1951 চনত হয়নে ভাবা কিমান আগতে তোমাৰ ইণ্ডিয়াই তাৰছত better programs launched later as reproductive and child health care programs হয়নে পিছত কে লাহে তোমাৰ গভৰ্ণমেণ্টে আৰু ভাল কিছুমান programs উলিয়াইছে like reproductive and child health care programs হয়নে next চোৱা reproductive child hair programs বুলি যদি child health programs বুলি যদি কওঁ ইয়াৰ aimটো কি আছিলে to create a reproductive health awareness is it আমাৰ এটা ওয়েল বিং হক হেলথটোৰ হয়নে সব সাইডৰ পৰা ভাল হৈ থাকক তাৰ কাৰণে কিছুমান অ্যাৱেৰ কৰিবলৈ হেতুৱে তেওঁলোকৰ মেইন মানে এমটো আছিল কি আছিল তাৰ স্ট্ৰেটেজি বিলাক কি কৰিছিলে ক্ৰিয়েট অডিও ভিজুৱেল এডভাৰটাইজমেন্ট ফৰ এৱেৰনেছ এই তোমালোকে মই যে এটা যে কলো যে হাম দো হামাৰে দো টাইপছ হয়নে এনেকুৱা টাইপৰ বহুতখিনি শ্লোগানছ এনেকুৱা টাইপৰ এডছ এডভাৰটাইজমেন্টছ তোমাৰ কেম্পেইনছ ৰান কৰি পেলাই তোমাৰ গভৰ্ণমেণ্টে কিছুমান এৱেৰনেছ মানুহৰ মাজত জেনাৰেট কৰিছিলে এৱেৰনেছ এবাউট সেক্স এডুকেশ্যন ইন স্কুলছ এটা বহুত ইম্পৰ্টেন্ট বহুত ক্ষেত্ৰত দেখা গৈছে যে ভুল বা কিছুমান মিসকনসেপচনৰ কাৰণে তোমাৰ মানুহবিলাকে কি কৰি আছে বহুত ক্ষেত্ৰত তোমাৰ মানে একদম মাইনৰ গাৰ্লছ বিলাকে সুইসাইডৰ লেকে গুছি গৈছে হয়নে ডিউ টু লেক অফ সেক্স এডুকেশ্যন হয়নে সেইকাৰণে ইণ্ডিয়াত বা যিকোনো জেগাতে মই কম সেক্স এডুকেশ্যন বহুত দৰকাৰ আৰু এটা ইয়াং এজত সেক্স এডুকেশ্যন পোৱাটো খুব ইম্পৰ্টেন্ট হয় প্লাছ
শুদ্ধ ইনফৰমেশ্যনটো পাব লাগে উল্টা ফুল্টা ভুল ইনফৰমেশ্যন নহয় যিবিলাক শুদ্ধ ইনফৰমেশ্যন সেইবিলাক হ'ব লাগে এৱেৰনেছ এবাউট ছেক্স ক্ৰাইমছ হয়নে যিবিলাক ছেক্স ক্ৰাইমছ হৈ আছে তোমালোকে হয়তো বহুতে জানাই এতিয়া তোমালোক সিমানটো মেচিয়ৰ্ড হয় যিহেতু ক্লাছ 12 এতিয়া এক্সাম দিবা তোমালোকে অলৰেডি জানা ছেক্স ক্ৰাইমছ কিমান লেভেলত আছে হয়নে আমি ডে টু ডে লাইফত আমি দেখো ৰেপ দ্যাটছ সো পেথেটিক ভাবা কিমান মানে এটা ক্ৰিমিনেল মাইণ্ডেড মানে হেৰি হ'ব লাগিব হয়নে তাৰ ওপৰতে সেক্সুৱেলি মানুহে হেৰেছ হৈ আছে এতিয়া ফৰ এক্সাম্পল মই যদি দিব যাওঁ ডে টু ডে লাইফতে তোমালোকে যদি চাব যোৱা বাছ এখনত যেতিয়া ছোৱালী মানুহ এজনী ট্ৰেভেল কৰে কিছুমান এনেকুৱা টাইপৰ মানে মানুহ উঠে যোনে আহি পেলাই এটা বেয়া টাচ এটা হৈ যায় হয়নে যিটো আমাক ভাল ফিল নহয় দ্যাট ইজ হোৱাট দ্যাট ইজ ইয়ৰ সেক্সুৱেল হেৰেছমেণ্ট জানি বুজি যদি কৰি আছে কোনোবাই দ্যাট ইজ সেক্সুৱেল হেৰেছমেণ্ট কেতিয়াবা নজানাকেও টাচ হৈ যাব পাৰে সেইটো মই কোৱা নাই বুজিছানে সেইবিলাকৰ প্ৰতি এৱেৰনেছ কৰা ইকুৱেল ৰাইটছ টু মেলছ এণ্ড ফিমেলছ এক্সেক্টলি আগৰ দিনত সেইটো এটা দেখা গৈছিলে যে মেলছ আৰ ছুপিৰিয়ৰ ফিমেলছ আৰ নট ছুপিৰিয়ৰ হয়নে ডমিনেঞ্চি এটা আছিলে কিন্তু আজিৰ দিনত উই আৰ ভেৰি লাকি য'ত একেখন কোম্পানীতে একেটা জেগাতে থাকি পেলাই মেল ফিমেলে সমান ৰাইটত কাম কৰিব পাৰে হয়নে awareness about menstrual hygiene this is one of the most important মই কম menstrual hygiene ৰ ক্ষেত্ৰত যদি মই ক'ব যাওঁ তোমালোকক আগতে তোমাৰ বহুত আগতে যদি চাব যোৱা মাইকী মানুহবিলাকে কি কৰিছিলে তোমাৰ কাপোৰ ব্যৱহাৰ কৰিছিলে ডিউৰিং देयर menstrual মানে পিৰিয়ড হয়নে যেতিয়া পিৰিয়ড আহে তেতিয়া তেওঁলোকে কি ইউজ কৰিছিলে কাপোৰ কিন্তু ওভাৰ দি টাইম এতিয়া ইমানে এডভান্স হৈ গৈছে পেড তাৰপিছতো তোমালোকৰ পেড আহিলেই হয়নে পেডটোতো মানুহে ইউজ কৰে আমি ইউজ কৰোঁ তাক বাদ দিও এতিয়া এডভান্স হিচাপত তোমাৰ মেনষ্ট্ৰুৱেল কাপ আছে মেনষ্ট্ৰুৱেল কিছুমান কাপ আছে যিটো তোমালোকে ফিমেল মানে ৰাখিব পাৰা হয়নে তাৰ লগতে তোমাৰ টেম্পনছ আছে সেইবিলাক হৈছে তোমাৰ এডভান্স ফৰ্মছ যিবিলাকে তোমাৰ ডিউৰিং পিৰিয়ডছত তোমালোকে ইউজ কৰিব পাৰা তাৰ ওপৰত কেনেকৈ সাফাকে থাকিব লাগে হয়নে হে হাইজিনটো মেইনটেইন কৰিব লাগে আৰু তাৰ এটা খুব ধুনীয়া উদাহৰণ তোমালোকে চাব পাৰা ইন দ্য পেডমেন মুভি হয়নে হে মুভিখনত তোমালোকে যদি কোনোবাই নিশ্চয় মেক্সিমামে চাই মই জানো কিন্তু কোনোবাই যদি চোৱা নাই গৈ পেলাই এবাৰ চাবাগে তাত ভালকে তোমালোকে বুজি পাবা মানে তাত যিটো দেখায় যাৰ ওপৰত দেখায় হয়নে তেওঁ কেনেকৈ এটা চিপাৰ অপশ্যনত যিহেতু পেডটো বহুত এক্সপেন্সিভ হৈ যায় আজিৰ ডেটতো হয়নে পেডটো বহুত দাম লৈ এতিয়া কিন্তু গভৰ্ণমেণ্টে তোমাৰ যদি চাব যোৱা বহুত জেগাত ফ্ৰী সাপ্লাইও কৰে এটকা দুটকাটো দিয়ে হা সো এয়া কিয় কৰি আছে তোমাৰ এৱেৰনেছ কৰি আছে হয়নে মেনষ্ট্ৰুৱেল হাইজিনত সেই মুভিখন চাবা তেতিয়া তোমালোকে ধুনীয়াকৈ গম পাবা যে মানে পেডটো কিমান মানে কেনেকৈ তেওঁলোকে কৰে আল্টিমেটলি তোমালোকে মেনষ্ট্ৰুৱেল হাইজিনৰ কথা গম পাবা এৱেৰনেছ এবাউট কন্ট্ৰাসেপ্টিভ মেথডছ এক্সেক্টলি আগৰ দিনত কি হৈছিলে তোমাৰ কন্ট্ৰাসেপ্টিভৰ কথা হয়তো বহুতে নাজানিছিলে এৱেৰ নাছিলে তাৰ কাৰণে কি হয় তোমাৰ বহুত এনেকুৱা ফ্যামিলিত দেখা যায় যে এটা নৰ্মালি কোৱা যায় যে তোমাৰ এটলিষ্ট দুটা বাচ্চাৰ মাজত 3 বছৰ এটা গ্যাপ হ'ব লাগে মিনিমাম 3 বছৰ তোমাৰ গ্যাপ এটা হ'ব লাগে কিন্তু বহুত ক্ষেত্ৰত তোমাৰ এটোও দেখা গৈছে যে কি কৰে তোমাৰ এভৰি 1.5 ইয়াৰত তোমাৰ বাচ্চা এটা দি আছে হেতুৱে কি কৰি আছে তোমাৰ এটাটো তোমাৰ পপুলেশন ৰেটটো বঢ়াইটো আছে মাদাৰ জনিৰ হেলথটো ডিটোৰিয়েট হৈ আছে হয়নে তাই ৰিপ্ৰডাক্টিভ হেলথটো বেয়া হ'বলৈ ষ্টাৰ্ট হৈ গৈছে আৰু নেক্সট যিকিটা বাচ্চা আহিব সেইকিটা হেলদি হ'বনে ডু ইউ থিংক আনসাৰ মি হা নো বেটাৰ pre post natal care he is during pregnancy and after pregnancy after giving birth of the child he care to keneke koribo lage ki koribo lage keneka pills lobo lage hoine bahut ase tumar jeneke folic acid die তোমাৰ ফিমেল গৰাকীক মানে ওমেন বা মাদাৰ গৰাকীক তোমাৰ হিমোগ্লোবিন বঢ়াবলৈ মেলিবলৈ হয়নে কেনেকৈ কিমান হেলদিকে থাকিব লাগে সেইখিনি ওপৰত এৱেৰনেছ মেছিভ ইমিউনাইজেশ্যন ভেকচিনেশ্যন এক্সেক্টলি এতিয়া আমি ইমিউন হ'বলৈ বিভিন্ন ধৰণৰ তোমালোকৰ ভেকচিন পায় তোমালোকে ৰিসেন্টলি দেখিলা চাগে কোভিডৰ ক্ষেত্ৰত আমি ভেকচিন লৈছিলোঁ হয়নে এটা দুটা তিনটালৈকে গৈছিলে ড'জেছ তিনটা ড'জেছ আছিলে মেক্সিমাম হয়নে সো সেই তোমাৰ ইমিউনাইজেশ্যন যিবিলাক ভেকচিনছৰ সেইখিনিও এৱেৰনেছ অহা ষ্টাৰ্ট হৈ গ'ল ইয়াত তাৰপিছত তোমাৰ CDRI আহিলে হয়নে CDRI কোন হয় চেন্ট্ৰেল ড্ৰাগ ৰিচাৰ্চ ইনষ্টিটিউট যিটো আছে তোমালোকৰ লক্ষ্ণৌত হয়নে ডেভেলপড আ নন ষ্টেৰইডাল কন্ট্ৰাসেপ্টিভ এটো এটা তোমাৰ নন ষ্টেৰইডাল তোমাৰ কন্ট্ৰাসেপ্টিভ পিল উলিয়াইছিলে নামটো কি আছিলে তোমাৰ সহেলি only for females ha to males er khetrot apply no to females er khetrot hobo aru tar pisot tumar research is being carried out in various fields hoine like amniocentesis etia amniocentesis to tumar amar eta currently India banned ase hol kintu eto eta khub bhal method hoy to know the sex determination hoine jodi kiba jodi tumar disorders ase hekhini kothao tumaluke janibole pare
So এতিয়া আমি চাম about amniocentesis. তো amniocentesis to কেতিয়া কৰিব পাৰি তোমাৰ 14th বা 18 weeks of pregnancy মানে যেতিয়া 14 পৰা 18 weeks থাকে pregnant মানে mother গৰাকী তেতিয়া amniocentesis to কৰা যায়. This determines sex determination genetic abnormalities. মই যে কলো sex determination এই sex determination to আগতে কি কৰিছিল তোমাৰ কিয় ইন্ডিয়াত বেন হৈছে এটো চাবা মানে তোমাৰ কি কয় ফ্যামিলিয়ে লৈ গৈ পেলাই মানুহজনীৰ সেক্স টু ডিটাৰমাইন কৰিলে কেনেবাকে যদি ফিমেল বুলি গম পালে তেনেহলে তাতে এবৰ্ট কৰাই দিয়া যায় বহুত ক্ষেত্ৰত এনেকুৱা হৈছে হয়নে কেसेছ যাৰ বাবে এতিয়া ইন্ডিয়াত এটো বেন কৰি দিছে কিন্তু ইয়াৰ এটা ভাল বা তোমালোকে যদি কোৱা Pros কি হয় জেনেটিক এবনৰ্মেলিটিজ কিবা যদি জেনেটিক লেভেলত তোমাৰ যদি এবনৰ্মেলিটি আছে হেখিনি আগতে গম পাই যাব আৰু ডক্টৰৰ কনসাল্টত যদি ডক্টৰে ফিল কৰিছে যে নাই হে বাচ্চাটো ৰাখা যোৱা নাযাব তো তেও হেতু টাইমত তোমাৰ এবৰ্ট কৰিবলৈ সাজেষ্ট কৰে হয়নে তাৰ কাৰণে এটো কিন্তু দৰকাৰ লাইক সিকেল সেল এনিমিয়া হেমোফিলিয়া ডাউন সিনড্ৰোম হয়নে It is performed by taking a syringe and is inserted in mother's amniotic cavity. তো এটা syringe লব হয়নে syringe to তোমাৰ motherৰ যেটো মানে মাতৃগৰাকীৰ যেটো amniotic cavity হয়নে তাত পৰা তোমাৰ অলপমান amniotic fluid লব হয়নে আৰু এটো কালেক্ট কৰিবলে তাৰছত এটো টেষ্ট কৰিবলে গম পাই যে মেল নে ফিমেল But this is misused in India, so banned in India. অকল মেল ফিমেলে নহয় যদি কিবা ডিসঅৰ্ডাৰস আছে হেখিনিও গম পোৱা যায় কিন্তু এটো সোৱা প্ৰসেসটো এনেকে হয় দেখিছানে সিরিঞ্জ টু লব হয়নে amniotic cavity বা তোমালোকে যদি সোৱা amniotic কিছুমান ফ্লুইড লৈ পেলে তাৰছত ফাৰ্দাৰ টেষ্ট কৰি পেলে গম পাই দেন আহি গলো আমি about implementation of RCH হয়নে কিয় দৰকাৰ পৰিছে কেনেকে হৈছে by better infrastructure হয়নে expert availability like doctors material availability like condoms and all মানে contraceptiveৰ কথা কৈ আছে তোমালোকৰ Population growth and stability এটো এটা তোমালোকৰ NCERT প্যাৰাগ্ৰাফ আছে আৰু তোমালোকৰ ডাটাস কিছুমান আছে হয়নে যিখিনি মাইন্ডত ৰাখিব লাগিব কোৱেশ্চনস আহিলে তোমালোকে লিখিব লাগিব ইট ইজ তো প্ৰথমতে আমাৰ আহিব প্ৰথমতে তোমালোকৰ প্ৰশ্নটো কি পপুলেশন কি হয় তো পপুলেশনটো কি হয় নাম্বাৰ অফ স্পিচিজ ইন এ পাৰ্টিকুলাৰ এৰিয়া ইন এ পাৰ্টিকুলাৰ টাইম হয়নে এটা পাৰ্টিকুলাৰ টাইমত পাৰ্টিকুলাৰ এৰিয়াত কিমান স্পিচিজ আছে ন কিমান নাম্বাৰ অফ স্পিচিজ আছে হেতুকে তোমালোকৰ পপুলেশন বুলি কয় ষ্টাডি অফ পপুলেশনটো কি বুলি কৈ আছে তোমাৰ ডেমোগ্ৰাফি বুলি কয় এটা ডেমোগ্ৰাফি বুলি যদি প্ৰশ্ন আহে কি কবা ষ্টাডি অফ পপুলেশন আৰু ইয়াৰ সেন্সাসটো হৈছে তোমাৰ পপুলেশন কাউন্ট population count হিচাপে কি লৈ আছে সেন্সাস population is affected by এতিয়া population বিলাক বিভিন্ন ক্ষেত্ৰত বিভিন্ন এই কাৰণে তোমালোকৰ এফেক্ট হ'ব পাৰে এটাটো হৈছে mortality rate আৰু যদি কাউন্ট কৰিব লাগে কেনেকৈ কৰিবা number of death divided by 1000 individual per year হয়নে তেনেকৈ natality rate mortality মানে মৰিছে কিমান natality মানে birth জন্ম কিমান হৈ আছে number of birth divided by 1000 individuals per year আৰু মাইগ্ৰেশন মানে কি এটা পা আনটো জেগালে যোৱা হয়নে তো তাত কিমানখিনি ইমিগ্ৰেশন কিমানখিনি আহি আছে আৰু কিমানখিনি উলাই গৈ আছে যদি আমি মাইনাস কৰি দিও তেনেহলে আমি মাইগ্ৰেশনটোৰ বিষয়ে গম পাই যাম ইনফেন্ট মৰ্টেলিটি ৰেট ইনফেন্ট মানে বেবিৰ কথা কৈ আছে হয়নে কিমান মৰি আছে কিমান ডেথ হৈ আছে তো নাম্বাৰ অফ ইনফেন্ট ডেথ ডিভাইডেড বাই 1000 ইন্ডিভিজুৱেল পাৰ ইয়াৰ তেনেকৈ মেটাৰনেল মৰ্টেলিটি ৰেট মাতৃ এগৰাকী কিমানকে ঢুকাই আছে হয়নে তো মা হেতু তোমাৰ যদি কাউন্ট কৰিব লাগে তেনেহলে কেনেকৈ কৰিবা নাম্বাৰ অফ মাদাৰ ডেথ বাই ডিভাইডেড বাই 1000 ইন্ডিভিজুৱেল পাৰ ইয়াৰ হয়নে তাৰ পিছত তোমালোকৰ কেইটামান ডাটা দিয়া আছে এনসিআৰটিত চাব পাৰিবা এটাটো আছে হেল্ল অলপ তোমালোকৰ আনসাৰস দিম বাৰু কমন চাই লওঁ growth rate in 2000 hoine around 1% dekha goisile that is 17 individual added on every 1000 individual hoine aru growth rate in 2011 ot tumar around mane kiman paisile less than 2% that is counted as 20 individual added on every 1000 individual এতিয়া আহি আছে তোমালোকে স্টেপস কি লব পাৰা যেটো পপুলেশন এক্সপ্লোজন হৈ আছে হয়নে motivate for smaller families by using various contraceptives with slogans like hum do hamare do right তো এতিয়া তোমালোকে সাকে হয়তো জানা মই কৈছোৱে ডিসকাস কৰিছোৱে যে আৰবান এৰিয়াজত এটা কি হৈছে লাহে লাহে এটা বাচ্চাৰে কনসেপ্ট আহি গৈছে আৰু গভৰ্নমেন্টে অলৰেডি আমাক মানে তোমালোকে দেখিছা এৱেৰ কৰা ষ্টাৰ্ট কৰি দিছে উইথ ডিফাৰেন্ট এডভাৰটাইজমেন্টস এন্ড স্লোগানস হয়নে হাম দো হামাৰে দো মানে আমি দুজন আমাৰ লগত দুজনে হয়নে আমাৰ দুজন সো দুটাতকে বেছি হলে কি হ'ব পপুলেশনটো তো ইনক্ৰিজ হ'ব তাৰ লগতে আমাৰ হেলথটো প্ৰভাৱ পৰা ষ্টাৰ্ট হৈ যাব যিখিনি আমি ষ্টাৰ্টিংত অলৰেডি ডিসকাস কৰিছো Urban couples adopting one child norm hoine hetu দ্বিতীয়তে statutory rising of marriageable age yes etu eta tumar government e ki korise agote dekha goisile je
ফিমেলছ বা এগৰাকী লেডি আফটাৰ এটেইনিং পিউবাৰ্টি আৰু বহুত ক্ষেত্ৰত পিউবাৰ্টি এটেইন নকৰাকেও বিয়া দি দিয়া দেখা গৈছিলে হয়নে তো 11-12 বছৰৰ ছোৱালী এজনীক বিয়া দি দিয়ে তো সেই সময়খিনিত যদি এজনী মানে ওমেন এগৰাকী যদি ওমেন যদি প্ৰেগনেণ্ট হয় তো তাই ডেফিনেটলি বহুত ক্ষেত্ৰত এনেকুৱা দেখা গৈছিলে যে তেখেত নাবাচেগৈ বা বাচ্চাটো তোমাৰ কি হয় বহুত মানে লেক অফ ইমিউনিটি হয়নে বা বহুত ক্ষেত্ৰত কি হৈছে বাচ্চাৰ মাদাৰ দুইটাই ডেথ দেখা গৈছে বা বাচ্চাটোৰ ডেথ দেখা গৈছে হয়নে ডেট মিনছ কি তেওঁলোকৰ ৰিপ্ৰডাক্টিভ হেল্থত প্ৰব্লেম আহিছে তো সেইকাৰণে গভৰ্ণমেণ্টে কি কৰিছে এতিয়া ফিমেলছৰ এজ মিনিমাম হয়নে 18 ইয়াৰ্ছ হ'বই লাগিব বিয়া পাতিবলৈ আৰু মেলছৰ ক্ষেত্ৰত 21 ইয়াৰ্ছ বান্ধি দিছে নহ'লে আগতে যিটো হৈ আছিলে সেইটো হৈ থাকিলেহেঁতেন হয়নে কণ্টিনিউ ইনচেণ্টিভছ গিভেন টু কাপলছ উইথ স্মলাৰ ফেমিলিজ ইনচেণ্টিভছ মানে কি পইচাও দিয়ে বহুত ক্ষেত্ৰত গভৰ্ণমেণ্টে ইভেন দেখা গৈছে এনেকুৱা যে ফিমেলছৰ যদি ফিমেল বাচ্চা কৰি আছে তেতিয়াও তোমাৰ কি হৈছে পইচা দিয়াটো দেখা গৈছে হয়নে গভৰ্ণমেণ্টৰ পৰা মানে টু বুষ্ট এতিয়া আমি বাৰ্থ কণ্ট্ৰল মেথডত চলে আহোঁ হয়নে বাৰ্থ কণ্ট্ৰল মেথডৰ কাৰণে তোমালোকে কণ্ট্ৰাচেপ্টিভৰ কথা শুনিছা চাগে হয়নে কণ্ট্ৰাচেপ্টিভ কি হয় মেথড টু এভইড আনৱান্টেড প্ৰেগনেঞ্চিজ আৰু আনৱান্টেড প্ৰেগনেঞ্চিজবিলাক যাতে নহয় তাৰ বাবে কণ্ট্ৰাচেপ্টিভছ ইউজ কৰে বহুত ক্ষেত্ৰত ইমাৰ্জেঞ্চি পিলছৰ কথা চাগে তোমালোকে শুনিছা IPL কথা শুনিছা হয়নে IPLটো কেতিয়া লয় কেতিয়াবা আনৱান্টেড কিছুমান চিটুৱেশ্যনছৰ কাৰণে কৰিবলগীয়া হয় ৰেপ কেছতো হয় হয়নে আইডিয়েল কণ্ট্ৰাচেপ্টিভ শুড বি এটা যদি আইডিয়েল আমাক কণ্ট্ৰাচেপ্টিভ লাগে তাৰ বাবে ফিচাৰ্ছ বা কেৰেক্টাৰিষ্টিক্স কি হ'ব পাৰে এটাটো ইউজাৰ ফ্ৰেণ্ডলি হয়নে আনটো হ'ব ইজিলি এক্সেচেবল হয়নে তাৰপিছত কি হ'ব ইফেক্টিভ হ'ব লাগিব হাইলি ইফেক্টিভ হ'ব লাগে ৰিভাৰ্চিবল হয়নে ডেট মিনছ কি যোনে ইউজ কৰিব তেওঁ যাতে ষ্টেৰাইল হৈ নাযাওক হয়নে ৰিভাৰ্চিবল হ'ব লাগে নো অৰ লিষ্ট ছাইড ইফেক্টছ একদম নোহোৱাকৈ বা একদম কম ছাইড ইফেক্টছ থকা তাৰ ওপৰতে নো ইণ্টাৰফেৰেঞ্চ উইথ লিবিডো মানে কি মানুহৰ যে ছেক্সুৱেল আৰ্জটো আহে সেইটোৰ লগতো যাতে একো খেলি মেলি নহয় সেইখিনি ধ্যান ৰাখি পেলাই এটা কণ্ট্ৰাচেপ্টিভ বনিব লাগে হয়নে সো তাৰ কিছুমান টেম্পৰেৰী আৰু কিছুমান পাৰ্মানেণ্ট মেথড আছে পাৰ্মানেণ্ট মেথড বুলি ক'লে আমি এটাটো সাৰ্জিকেল মেথড আহি যাব হয়নে সাৰ্জিকেলত কি যে ভেচেক্টমি যিটো তোমাৰ মেলৰ ক্ষেত্ৰত কৰে টিউবেক্টমি যিটো ফিমেলৰ ক্ষেত্ৰত কৰে হয়নে আৰু টেম্পৰেৰী কিছুমান মেথডছ আছে সেইবিলাক ৰিভাৰ্চিবল ডেট মিনছ তাৰ পিছত মানুহে যদি ইচ্ছা কৰে বাচ্চা জন্ম দিব পাৰে কিছুমান নেচাৰেল মেথড আছে কিছুমান বেৰিয়াৰ মেথড আছে হয়নে IUDs আছে মানে ইন্ট্ৰা ইউটেৰাইন ডিভাইচেছ অৰেল পিলছ আছে ইমপ্লাণ্টছ আছে ইনজেক্টেবলছ আছে বিভিন্ন ধৰণৰ তোমালোকৰ কণ্ট্ৰাচেপ্টিভছ দেখা গৈছে এতিয়া প্ৰথমটো হৈছে নেচাৰেল মেথড হয়নে দ্য প্ৰিন্সিপাল অফ এভইডিং ফিজিকেল মিটিং অফ এগ এণ্ড স্পাৰ্ম হয়নে এগ আৰু স্পাৰ্ম এটা ফিজিকেল মিটিং যাতে নহওক হয়নে চান্সেছ অফ সেই কিন্তু নেচাৰেল মেথডৰ এটা প্ৰব্লেম কি জানানে তোমালোকৰ চান্সেছটো বহুত হাই থাকে ঠিক আছে ফেইল হোৱা মেথড কি আছে পেৰিয়ডিক এবষ্টিনেন্স সাইক্লিক মেথড আৰু কেলেণ্ডাৰ মেথড ইয়াত কি কৰে যেতিয়া এটা অভিউলেশ্যন পিৰিয়ডত আহিব সেইখিনি সময়ত তোমাৰ সেক্সুৱেল ইণ্টাৰকোৰ্স নকৰে বা এভয়েড কৰে ঠিক আছে সো তোমাৰ পেৰিয়ডিক এবষ্টিনেন্স সাইক্লিক মেথড বা কেলেণ্ডাৰ মেথড বুলি কয় সো নৰ্মেলি কি হয় তোমাৰ ৰিস্ক যোনটো জোন থাকে এটো 10 পৰা 17 ডেজ বুলি ধৰে কিন্তু নো ডে ইজ সেফ ডে ঠিক আছে নো ডে ইজ সেফ ডে avoid sexual intercourse during ovulation and risk period ঠিক আছে কিন্তু মনত ৰাখিবা no day is মানে safe day every day is risk day next আহি গৈছে lactation amenorrhea এটা lactation amenorrhea কি হয় যেতিয়া মাতৃ এগৰাকী ফিডিং পিৰিয়ডত থাকে হয়নে এনেকুৱা মানা যায় যে যেতিয়া তেওঁ মানে ব্ৰেষ্ট ফিড কৰি থাকে তেতিয়া তেওঁৰ চান্সেছ অফ গেটিং প্ৰেগনেন্সি ইজ ভেৰি লেছ কিন্তু ইয়াতো তোমাৰ হেতু মিছা বহুত ক্ষেত্ৰত হৈছে হয়নে বহুত ক্ষেত্ৰত হেল্ল এভৰিওয়ান মিছা দেখা গৈছে আৰু তোমাৰ সেফ বুলি কেতিয়া কাউন্ট কৰে টিল 6 মেথডছ কিয় লিখা আছে মান্থছ হ'ব দেই টিল 6 মান্থছ কিন্তু এনেকুৱা নহয় বহুত ক্ষেত্ৰত তাৰ আগতো তোমাৰ হয় ঠিক আছে দেন আহিছে উইথড্ৰল মেথড এটো মানে বহুতে ভাবে বহুতে কৰেও উইথড্ৰল মেথড বা কইটাছ ইন্টাৰাপ্টাছ ঠিক আছে ইয়াত কি কৰে ডিউৰিং মানে ইণ্টাৰকোৰ্স যেতিয়া তোমাৰ স্পাৰ্ম ওলোৱা সময়খিনি আহিব সেই ইজাকুলেশ্যনটো ফিমেল ট্ৰেক্টৰ ভিতৰত নকৰি পেলাই সেই টাইমখিনিত পুল আউট কৰি পেলাই বাহিৰত ইজাকুলেট কৰে ঠিক আছে তো
মেন পুলছ আউট কি কয় মেলে পুল আউট কৰি দিয়ে অৰ উইথড্ৰজ দ্য পেনিছটো পুল আউট কৰিব হয়নে ফ্ৰম দ্য ফিমেল ৰিপ্ৰডাক্টিভ ট্ৰেক্ট বিফৰ ইজাকুলেশ্যন অফ চিমেন কিন্তু এইটো ভেৰি ভেৰি ৰিস্কি ঠিক আছে প্ৰিকামতো স্পাৰ্ম থাকে মনত ৰাখিবা দিছ ইজ নট মানে এই নেচাৰেল মেথড গিটা তোমালোকৰ হাইলি ৰিস্কি আৰু তাতকেও ডাঙৰ ৰিস্কটো প্ৰেগনেন্সি হোৱাটো ৰিস্ক তাৰ লগতে যিবিলাক সেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজেছ আছে সেইখিনিতো বেৰিয়াৰ নাপালে ন তো সেইখিনিতো হ'বই যদি কাবাৰ আছে সেইটো মানে কোনেও ৰখাব নোৱাৰে আৰু তাৰ লগতে প্ৰেগনেন্সি হোৱাও চান্সেছ থাকে আনটো হৈ গৈছে তোমালোকৰ বেৰিয়াৰ মেথড হয়নে বেৰিয়াৰটো তোমাৰ ফিজিকেল হ'ব পাৰে কেমিকেল হ'ব পাৰে কেমিকেলৰ ক্ষেত্ৰত আমি জেলিজ ক্ৰীমছ এইবিলাক মানুহে ইউজ কৰে যেতিয়া বেৰিয়াৰ বুলি কৰে তোমালোকে অলৰেডি জানাই এবাউট কণ্ডমছ হয়নে আৰু ইণ্টাৰেষ্টিংলি ফিমেল কণ্ডমছো থাকে ফিমেল কণ্ডমছক তোমালোকৰ কি কয় ফেমিডম বুলি কয় ঠিক আছে অকল কণ্ডমছে নহয় ফিমেলৰ ক্ষেত্ৰত তোমাৰ ডাইফ্ৰামছ ভল্ট চাৰ্ভাইকেল কেপছ এইবিলাকো পায় মই তোমালোকক হেৰি দেখাম পিকচাৰ দেখাম ডোণ্ট ৱৰি সো কণ্ডমছ কি হয় লেটেক্স দি পেলাই বনিছে আৰু মেলৰ ক্ষেত্ৰত এইটো কণ্ডম ইউজ হয় ফিমেলৰ ক্ষেত্ৰত এইটো যিটো ফেমিডম বুলি কয় ঠিক আছে ফিমেল মেল দুইটাৰ আহে prevents meeting of sperm with egg তোৰ কণ্ডম পিনিলে কি হয় বেসিক্যালি স্পাৰ্মটোক ষ্টপ কৰি দিয়া হয়নে এগৰ লগত মেট হ'বলে it is spermicidal effect হয়নে it is non reusable condoms খিনি reusable নহয় non reusable হ'ব that means you once used throw কৰি দিব লাগিব it is a only contraceptive method that prevents from STD sexually transmitted diseaseৰ পৰা বচাবলে this is the only contraceptive মনত ৰাখিবা and unnecessary pregnancy আৰু আছে সেইখিনিটো ৰখাই কিন্তু এটোৰ ক্ষেত্ৰত only হয় দে এটোৰ ক্ষেত্ৰত তোমাৰ only হয় common brand হৈছে নিৰোধ কিন্তু আজিকালি মাৰ্কেটত আৰু আছে হয়নে তোমালোকৰ বুকৰ কাৰণে NCERT কাৰণে এটোই ইনাফ কিন্তু তোমালোকে অলৰেডি এডস বিলাক দেখাইছেগে এডভান্স কৰে ফিমেল কণ্ডম কি হয় ফেমিডম হয় Next আহি গৈছে diaphragm cervical caps valves এখিনিও পোৱা যায় হয়নে rubber barriers that covers the cervix during coitus এটা rubber cover থাকে হয়নে যেটো তোমাৰ ফিমেল cervix টোক ঢাকি দিয়ে যাতে মেলৰ স্পাৰ্ম আহি পেলাই এগৰ লগত ফিউজ হ'ব নোৱাৰে reusable হয় ফিমেল যিবিলাক কণ্ডমছ হয় হেখিনি কিন্তু reusable কৰিব পাৰি it do not protects from STIs হয়নে sexually transmitted diseases infection unnecessary pregnancy used by females only আৰু এটো অকল ফিমেলছৰ ক্ষেত্ৰতে এপ্লাই হয় spermicidal jellies forms and creams হয়নে এই তিনটা আছে it kills the sperms by creating acidic pH তো এইবিলাক যেটা ইউজ কৰে কি হয় এটা acidic pH টো বঢ়াই দিয়া হয়নে বেছি acidic কৰি দিব আৰু জুনে তোমাৰ sperms খিনি কিল কৰিব পাৰে এখিনি উইথ বাকি কন্ট্ৰাসেপ্টিভ লাইক কণ্ডম ইউজ কৰা হয় একেলগে যাতে এফেক্টটো মোৰ হয় হয়নে বেছি হৈ যায় So here soa দেখিছানে এটু এটা আছে ডায়াফ্ৰাম কেনেকে বঢ়াই আছে দেখিছা সো এনেকে ইউজ কৰিব পাৰে দ্বিতীয়তে তোমাৰ সাৰ্ভাইকেল ক্যাপ দেখিছানে সাৰ্ভিক্সত কেনেকে লক কৰি দিয়ে দেন তোমাৰ এটু হৈছে ভল্ট হয়নে ভল্টটো তাৰছত তোমালোকক যে কলো যে বিভিন্ন ধৰণৰ ক্ৰীমছ জেলিজ আছে দেখিছানে স্পাৰ্মিসাইডাল ফোম আছে কন্ট্ৰাসেপ্টিভ এনেকুৱা ফিল্ম পাই কন্ট্ৰাসেপ্টিভ ইনচাৰ্টস টেবলেটছ অৰ সাপোৰ্টিসাইডৰিজ contraceptive sponge পাই spermicidal creams and gels and spermicidal jelly এবিলাক তোমাৰ with condoms and all use কৰে যাতে এফেক্ট টো বঢ়াই দিব পাৰে next আই গৈছে intrauterine device this is one of the most popular in India আমাৰ ইন্ডিয়াত খুব পপুলাৰ হয় আৰু accepted হয় ঠিক আছে most widely accepted পপুলাৰ ক্ষেত্ৰত যদি ক'ব যাও তেনেহলে কণ্ডমটো বেছি পপুলাৰ হ'ব কিন্তু তোমাৰ accepted method তোমাৰ ইন্ডিয়া হিচাপত যদি যাব যোৱা IUDs হয় না It is placed within female uterus by doctors or nurses. তো কি হয় ফিমেল যেটো ইউটেৰাস থাকে তাত তোমাৰ এটা যদি ইউটেৰাস এনেকে তোমালোকৰ গইবলে ডক্টৰে বা নাৰ্সে তোমাৰ ইমপ্লান্ট কৰি দিয়া হয়নে It is ideal for those who wants gap or space between kids. ধৰিলো বিয়া পটাৰ পিছত কি হয় এটা বাচ্চা হল মই কলো নহয় এটা পা আনটোৰ মাজত মিনিমাম 3 ইয়াৰ্স অ গ্যাপ এটা হ'ব লাগে মিনিমাম বুলি কয় সো যদি কোনবাই যদি স্পেস ৰাখিব বিচাৰিছে তেতিয়া কি কৰে IUD use কৰে it helps in phagocytosis of sperm হয়নে IUDs দুটা টাইপৰ থাকে এটা তোমাৰ হৈ গৈছে নন মেডিকেটেড এটা হৈছে মেডিকেটেড নন মেডিকেটেড তোমাৰ লিপিস লুপ আছে হয়নে
আৰু মেডিকেটেডতো দুটা আছে কপাৰ ৰিলিজিং আৰু হৰমনেল আয়োডিজ কপাৰ ৰিলিজিং য'ত তোমাৰ কপাৰটো ৰিলিজ হ'ব হয়নে কপাৰ টি আছে কপাৰ 7 আছে মাল্টি লোড 375 এইকেইটা পোৱা যায় হৰমনেল আয়োডিজ বুলি ক'লে প্ৰজেষ্টাৰেট LNG20 এইকেইটা সো কপাৰ টিটো দেখিছানে এনেকুৱা হয় কপাৰ টিত কি হয় তোমাৰ কপাৰটো যে তোমাৰ ৰিলিজ হ'ব যোনে তোমাৰ স্পাৰ্মৰ মোটাইলিটিটো সাপ্ৰেছ কৰি দিব যদি মোটাইল নহয় তেনেহলে যাব নোৱাৰিব হয়নে মেৰি ক্ৰিসমাস টু ইউ টু কিন্তু ক্ৰিসমাস কালি আছিলে দে আজি নাছিলে আৰু যেটোৱে তোমাৰ স্পাৰ্মৰ ফাৰ্টিলাইজিং কেপাসিটিটো কমাই দিয়া হয়নে এক্সাম্পল কি আছিলে কপাৰ টি কপাৰ 7 দেন তোমাৰ মাল্টি লোড 375 দেন আহি গৈছো আমি হৰমনেল ৰিলিজিং আয়োডিজ হয়নে releases progesterone estrogen হয়নে এইগিটা তোমাৰ কি হৰমন ৰিলিজ কৰি আছে progesterone estrogen এখিনি হয়নে আৰু এখিনিয়ে তোমাৰ কি কৰি আছে ইউটেৰাসটো তোমাৰ আনসুটেবল কৰি আছে ফৰ ইমপ্লান্টেশন হয়নে ইমপ্লান্ট যে হয় হেতু আনসুটেবল কৰি দিব মেক দা সার্ভিক্স হস্টাইল টু দা স্পার্মস হয়নে আৰু এক্সাম্পল কি দি আছে LNG20 progesterone দেন আহি গৈছো আমি পিলস বা অৰেল কন্ট্ৰাসেপটিভছত হয়নে এটা আছে তোমাৰ steroidal এটা আছে নন steroidal CDRI কি ক্ৰিয়েট কৰিছিল তোমাৰ সহেলি কৰিছিল হয়নে steroidalত oral pills এটা আছে progesterone আনটো হৈছে progesterone plus estrogen এই দুইটা মিলাই পেলাই তোমাৰ হ'ব পাৰে ঠিক আছে এটা সো সহেলি এটো হৈছে সহেলি পিকচাৰ oral pills কি হয় started on 3 to 5 day of menstrual cycle 3 পৰা 5 দিনৰ menstrual cycle টাইমত তোমাৰ oral তোমাৰ পিলটো স্টাৰ্ট কৰিব পাৰা continued for 21 days আৰু হেতু কন্টিনিউ 21 days লৈকে হৈ থাকিব then after 7 days gap is given হয়নে তাৰ পিছত 21 days পিছত 7 দিনৰ এটা গ্যাপ দিয়া যায় in which no pills are consumed যত তোমাৰ pills consume নকৰে then আকৌ তোমাৰ 21 days লৈকে সাইকেলটো ৰিপিট কৰে ঠিক আছে আমি জানিছিলো about সহেলি তো কোনে ডেভেলপ কৰিছিলে CDRI লখনৌয়ে হয়নে to be taken once a week এটো এনেকুৱা বনাইছিলে যেটো once a week লব পাৰি আৰু females can consume ঠিক আছে মেলছৰ ক্ষেত্ৰত এটো এপ্লাই নহয় অকল females obviously females get pregnant or females লব it is non steroidal হয়নে it blocks estrogen receptors present in endometrium of uterus further causes no implantation তো এটো কি হয় এটা নন স্টেৰয়েডাল হয় হলনে লগতে ই কি কৈছে ব্লক কৰি আছে এস্ট্ৰোজেন জিবিলাক ৰিসেপ্টৰ হয় প্ৰেজেন্ট ইন দা এন্ডোমেট্ৰিয়াম হয়নে আমি দেখিছিলো এন্ডোমেট্ৰিয়াম লাইনিংটো এনেকুৱা তো ইয়াত হয়নে ইয়াত এফেক্ট কৰি আছে further causes no implantation তো ইয়াত আহিলে তোমাৰ ইমপ্লান্ট হ'ব নোৱাৰে যাতে তাৰপিছত আহি গৈছে তোমাৰ ইমপ্লান্টস হয়নে এনেকুৱা টাইপৰ ইমপ্লান্টস হয় স্কিনত এনেকে তোমাৰ implant কৰে ঠিক আছে তো কি হয় these are silicone based shape like a fanor নিচিনা shape হয় silicone based হয়নে it releases progesterone plus estrogen progesterone estrogen এগিটা ৰিলিজ কৰা হয় it is inserted subdermally মই কৈছ নহয় স্কিনখন আছে ন স্কিনৰ এনেকে subdermally স্কিনৰ ভিতৰত ঠিক আছে ইনসার্ট কৰে its duration is 5 to 6 years এবাৰ ইমপ্লান্ট কৰিলে কিমান দিনলৈকে চলিব 5 পৰা 6 বছৰলৈকে হয়নে it inhibits the ovulation to inhibit কৰিব আৰু implantation by altering the quality of cervical mucus to stop entry of sperms এহেতে কি কৰিব inhibit কৰিব ovulation to আৰু implantation কি কৰিব alter কৰি দিব quality of cervical mucus যেটো cervical mucus থাকে ন এটো quality টো মানে alter কৰি দিব যাতে sperms ৰ entry কমি যাওক বা বন্ধ হৈ যাওক হয়নে injectables আছে জিবিলাক তোমাৰ পিলজৰ নিচিনাই কাম কৰে কিন্তু ইনজেকশন হিচাপত দিব ঠিক আছে এবিলাক আৰু it releases progesterone plus estrogen তো আমি কি গম পালো progesterone estrogen দৰকাৰ হয় মেম আপোনাৰ অফলাইন ক্লাস কোড হয় ইয়াত তোমাৰ Exschool surgical method sterilization method অফলাইন বুলি কি আমাৰটো অফলাইন অনলাইন ৰান হয় ন কিয় কোর্স কৰিব মন গৈছে নেকি তোমালোকৰ vasectomy আৰু tubectomy এবিলাক হৈছে permanent methods
ঠিক আছে এইবিলাক হৈছে তোমালোকৰ পাৰ্মানেন্ট মেথডছ দ্যাট মিন্স কমপ্লিটলি তোমালোকৰ বন্ধ কৰি দিব ষ্টেৰাইল হৈ যাব ঠিক আছে ভেসেক্টমি দেখা গৈছে তোমাৰ মেলছৰ ক্ষেত্ৰত টিউবেক্টমি তোমালোকৰ দেখা গৈছে ফিমেলছৰ ক্ষেত্ৰত কৰা মানে যায় তো ইট ইজ ফৰ মেলছ কি কয় ট্ৰান্সপোৰ্ট অফ স্পাৰ্ম ইজ ষ্টপড হয়নে ভাস ডিফাৰেন্স ইজ কাট তো ইয়াত কি হৈছে যেটো ভাসা ডিফাৰেন্স থাকে তোমালোকৰ হেতু কাট কৰি দিয়া হয় এন্ড টাইট ইনসিশন অন স্ক্ৰটামত এটা ইনসিশন কৰি দিয়ে অৰ এবডোমেন হয়নে ফিমেলছৰ ক্ষেত্ৰত কি কৰি আছে ট্ৰান্সপোৰ্ট অফ ওভা যেটো ট্ৰান্সপোৰ্ট হৈ থাকে ওভামৰ হেতু ষ্টপ কৰি দিয়ে ফেলোপিয়ান টিউব ইজ কাট এন্ড টাইট যেটো ফেলোপিয়ান টিউব আমি জানিছিলো যে এনেকে থাকে ন তো তোমাৰ এই ফেলোপিয়ান টিউবটো এটা জায়গাত কাট কৰি দিয়ে হয়নে যেটো তোমাৰ এগটো ষ্টপ কৰি দিব যোৱাত ইনসিশন অন এবডোমেন তো তোমালোকক মই এতিয়া দেখাই আছো সোৱা দেখিছানে মেলৰ ক্ষেত্ৰত সোৱা ভেসেক্টমি এই ভাস ডিফাৰেন্সটো দেখিছানে কাটি প্লাই এনেকে টাই কৰি দিয়ে ঠিক আছে এখিনি ভালকে সোৱা তোমালোকৰ এনসিআৰটি ৰে ডায়াগ্ৰাম হয় এনসিআৰটি দিয়াই আছে টিউবেক্টমি দেখিছানে সোৱা ফেলোপিয়ান টিউবটো কেনেকে কাটি প্লাই টাই কৰি দিছে হয়নে কেনেকে কাটি প্লাই টাই কৰি দিছে কি দেন আহি গৈছো সাইড ইফেক্টস অফ বাৰ্থ কন্ট্ৰোল এটা বাৰ্থ কন্ট্ৰোল পিলস লৈ আছে হয়নে তাৰ কিছুমান সাইড ইফেক্টস থাকিব এনেকুৱা নহয় না সব বস্তু তোমাৰ হ্যাপি বা ভাল হৈ থাকিব হয়নে বহুত ক্ষেত্ৰত দেখা গৈছে যে বেয়াও হৈছে মানুহৰ লগত এটা কেনেকুৱা টাইপৰ বেয়া হ'ব পাৰে আমি সেইখিনি চাম ঠিক আছে বহুত ক্ষেত্ৰত আমি জানো যে মানে প্ৰবলেম হয় ঠিক আছে এটা হৈছে ভমিটিং নশিয়া feeling of vomiting nausea মানে কি হয় বমি বমি ভাগটো যে লাগি থাকে হেতু তোমালোকৰ nausea বুলি কয় vomiting হ'ব পাৰে mood swings সাংঘাতিক mood swings হ'ব হয়নে কিয় হৰমোনাল suddenly তোমাৰ হৰমোনাল imbalance আহি যাব ন এষ্ট্ৰোজেন প্ৰজেষ্টেৰন লেভেল বাঢ়ি গৈ আছে হয়নে কিবা কিবি লাগিব sometimes irregular periods বহুতৰ ক্ষেত্ৰত irregular periods দেখা গৈছে হয়নে irregular periods মানে কি ধৰিলো তোমাৰ আমি যে কম প্লাস মাইনাস 28 ডেজ না 28 ডেজ প্লাস মাইনাস 7 হয়নে কাবাৰ 30 ডেজত হ'ব পাৰে 32 ডেজত হ'ব পাৰে বাট হে সাইকেলটো মেইনটেইন হ'ব লাগে তো ইৰেগুলাৰ ধৰিলো এটো মাহত তোমালোকৰ 28 ত হ'ল 28 ডেটত হ'ল নেক্সট মাহৰ আকৌ গৈ পেলা আকৌ এটা মাহ ক্ৰস হৈ পেলা আকৌ 5-6 তাৰিখে হৈ যায় ইৰেগুলাৰিটি দেখা যায় sometimes heavy menstrual flow কিছুমানৰ ক্ষেত্ৰত আকৌ খুব বেছিকে menstrual flow টো হোৱাও দেখা গৈছে হয়নে Then I go say in some cases breast cancer leke hobo pare bhaba jikono bostu jetia body tumar eta levelot bari jay tetia cancer cells hone cancer to gom paisa no keneke hoy so so possibility ki hobo pare headache ase mur bikhabo pare breast to tenderness feel koribo para mood swings to hoboy menstrual irregularities either tumar irregular period বা overflow হয়নে দুইটা দেখা গৈছে nausea and digestive discomfort খাব মন না যাব বমি বমি লাগি থাকিব মূৰ বিখাব ডিফারেন্ট হেৰি হ'ব পাৰে ঠিক আছে সো হে কাৰণে পৰাপক্ষত these things are not good but কেতিয়াবা কি হয় কৰিব লগিয়া হয় হয়নে emergency method এটা ইমার্জেন্সি মেথডটো কিয় দৰকাৰ হৈছে বহুত ক্ষেত্ৰত দেখা যায় যে ৰেপ কেছ বিলাকত হয়নে তেতিয়া উপায় নাই তেতিয়া দিবই লাগিব ঠিক আছে দেন কেতিয়াবা কিছুমান মোমেন্টছত হয়নে হৈ যায় তো তেতিয়াও ইউজ কৰিব লগিয়া হয় ঠিক আছে ইউজড ইন কেছ অফ ইমার্জেন্সি লাইক ৰেপস মই ক'লো না ৰেপ কেছত হয়নে কেতিয়াবা হৈ গল কেতিয়াবা কি হয় তোমালোকৰ ৰেপ কেছ বিলাকত দিব লগিয়া হয় and if awareness about semen in uterus is within 72 hours acha এটা কথা মনত ৰাখিবা ইমার্জেন্সিত কি ইউজ হৈছে আইপিল ইউজ হৈছে হয়নে আইপিল তো তোমালোকে শুনিছা জাগে নামটো ডেফিনেটলি unwanted 72 বুলিও কয় can be taken within 72 hours of having sexual intercourse বহুত ক্ষেত্ৰত কি হয় তোমালোকৰ দেখা গৈছে যে কিছুমান sexual intercourse কৰি দিয়ে হেতু বাই মানে মানৰ ইচ্ছা ডেফিনেটলি উইথ কনসেন্টে কৰে কিন্তু without any protection কৰে রাইট তো তেতিয়া হে আইপিল বা unwanted 72 হেতু ইনটেক কৰা দেখা গৈছে বা তোমাৰ ৰেপ কেছটো কৰিবলে বাধ্য হয় হয়নে আৰু মনত ৰাখিবা আইপিল ইউজ কৰিলে ফাৰ্স্ট 24 আৱাৰ্স ইজ দা মোস্ট ইফেক্টিভ তাৰ মানে এটো নহয় 100% কোটো লিখা না থাকে ঠিক আছে কন্ডমটো আই গেস 95 নে 96% এ লিখা আছে সাগে তেনেকে আইপিলৰ ক্ষেত্ৰটো 97% মানহে থাকে সাগে হে 3% এটা লেস বুলিয়ে কয়
কোনোটো 100% হ'ব নোৱাৰে কাৰণ বহুত এনেকুৱা কেसेছ পাইছে মানে য'ত IPL লোৱাৰ পিছতো ইন দ্য মানে সেইটো ন আফটাৰ ইণ্টাৰকোৰ্চ আনপ্ৰটেক্টেড ইণ্টাৰকোৰ্চ কি হৈছে IPL লৈছে কিন্তু লেডিগৰাকী প্ৰেগনেণ্ট হৈছে ভাবিছিলে নাই হোৱা কিন্তু হৈছে চ' ষ্টিল এটা ৰিস্ক ফেক্টৰ থাকে কিন্তু বহুত ক্ষেত্ৰত মানে কি হয় তোমাৰ নহয়ও most of the times most মানে কি 97 to 99% টাইমছ নহয় ক'ৰবাত 1% এটা কেতিয়াবা এক্সেপশ্যন ওলাই যায় আৰু 24 hours to first 24 hours to তোমালোকৰ বেষ্ট বুলি কয় হয়নে till 72 hours যিমান তোমাৰ কমি গৈ থাকিব hours সিমানে ইফেক্টিভনেছটো কম হোৱা বুলি কয় unwanted pregnancy MTP abortion হয়নে MTP টো কি হৈছে মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেন্সি হয়নে টাৰ্মিনেট কৰি দিয়ে বাচ্চাটো এবৰ্ট কৰাই দিয়ে হয়নে এনেকেও পাৰি কেতিয়া তোমালোকৰ কি হয় ন যেতিয়া লেডি এগৰাকী প্ৰেগনেন্ট হয় তো ফাৰ্ষ্ট 3 মান্থছৰ ভিতৰতে এবৰ্ট কৰিব লাগে বুলি কয় যদি কৰিব বিচাৰে তাৰো মানে ষ্টেজ আছে যদি মানে বেবিটো ফাৰ্ষ্ট 1 মাহ ক্ৰছ কৰি যায় তেনেহলে তাৰো দুটা প্ৰসেস আছে এটা থ্ৰু মেডিকেল পিলছ আছে এটা থ্ৰু এনেকে প্ৰপাৰ অপাৰেশ্যন সো একদম যদি সৰু হৈ থাকে ফিটাসটো তেতিয়া হয়তো উইথ পিল ওলাই যাব পাৰে হেবিলাকো উইথ ডিউ ডক্টৰছ পাৰমিশন হয়নে হেবিলাক কৰিব লাগে without doctors মানে proper medical team এবিলাক বস্তু মানে কৰিব নালাগে আৰু কাৰণ হেলথ আলটিমেটলি আমি পঢ়ি কি আছো চ্যাপ্টাৰটো ৰিপ্ৰডাক্টিভ হেলথ ৰাইট সো আমাৰ নিজৰ হেলথৰ কথাটো মেইন আহি যায় প্ৰাইম আহি যায় হয়নে তাৰ পিছত কি হয় আনটো হৈছে এটো যেটো এবৰ্শন প্ৰপাৰ মেডিকেল মানে তোমাৰ যেটো প্ৰসিডিউৰ এপ্লাই কৰে এই দুইটাই আছে So medical termination of pregnancy ketia hoy jetia unwanted pregnancy or sometimes used intentionally ketia ba use kora dekha goise intentionally ketia moi je kolu agor dinor manu agote etia lahe lahe manu bahut progressive hoise hoine even north east to females mane tumaloke janai sage we are blessed kobo gole because amar yat swali manu hodai uporde thake sob jagate ajkali lahe lahe sob progress hoise kintu eta time asile jot ki hoy amniocentesis kore hoine koribla jeta gom pai je bachcha tumalokor female hoy tene hole intentionally kori die aru bahut khetrot jeta unwanted pregnancy hoy ami gom palu keteba ki hoy unprotected intercourse kora hoy hoine tetia koribologia hoy jodi hoy gol pregnant ba jodi rape hoy ase hoine rape hote jodi pregnant hoy gol tene hole problem hobo right all over the world around 40 to 50 million MTPs are performed which means baba 40 to 50 million all over the world hoye ase hoine 1/5 of total pregnancy conceived every year in India MTP was legalized in the year 1971 ketia MTP legalized korise 1971 ot modified MTP amendment came in the year 2017 aru eta modified form ketia aise amendment ketia aise 2017 ot MTP can be done in case of ketia he is a modified version dur pisot ketia koribo lage hekhini kuwa goise hoine prothom to ketia koise can be done in case of if the fetus has genetic abnormality jodi bachchatur khetrot genetic abnormality ahise aru yate intentionally kolu eta to moi kolu tenike korai hoine antu hoise jodi ketiaba doctor e gom paise je etu genetic abnormality ase hoine tene hole to korabo lagibo mane jodi bachchatu healthy nohoy bahut khetrot doctor e suggest kore je bachchatur enuka problem hobo pare agole so apnaloke abort koribo pare hoine so hetu khetroto hoy kintu dei to hetue koise genetic jodi abnormality ase in case of rape hole tar bisot jodi এই লেডি গৰাকী যদি প্ৰেগনেন্ট হৈ যায় হেতুটো ৰাখিব নোৱাৰে ৰাইট ইন কেস অফ আনইনটেনশনাল প্ৰেগনেন্সি হয়নে কেতিয়াবা কি হয় সেক্সুৱেল ইন্টাৰকোৰ্স কৰা হয় মানে আনপ্ৰটেক্টেড তেতিয়া যদি হৈ যায় ফিটাস কজিং ইনজুৰি টু মেটাৰনাল অৰ্গানছ হয়নে একটপিক প্ৰেগনেন্সি মই যে কৈছো একটপিক প্ৰেগনেন্সি যদি হৈ যায় তেতিয়াও সাজেষ্ট কৰে তোমাৰ মেডিকেল MTP হয়নে that is medical termination of pregnancy it is safe in the first trimester mogolo noy prothom trimester that means 3 months first 3 months ote doctor suggest kore je mane abort koribo pare permission of one registered medical practitioner is required ar tar babe ejon bhal doctor ejonor dorkar ase hoine without the consent of a doctor we shouldn't approach to those processes hoine in case of 1 to 2nd trimester that is 24 weeks not safe period yet not safe period boli koy common opinion of 2 registered medical practitioner is required tetia ki hoy dujon
মানে মেডিকেল প্ৰেক্টিশনাৰৰ দৰকাৰ হয় যে কি কৰিলে ভাল হ'ব কি নকৰিলে ভাল হ'ব ইট ইজ ইউজ ইন টেষ্ট অফ এমনিঅ'চেণ্টেচিছ হয়নে এমনিঅ'চেণ্টেচিছ টেষ্টটো ইউজ হয় to detect the gender sex of child so if female gender detected leads to MTB abortion which is illegal female feticide মই যেটো কলো MTB কেতিয়া কৰে বহুত ক্ষেত্ৰত দেখা গৈছে যে এমনিঅ'চেণ্টেচিছ কৰিব গম পালে যে মানে বেবিটো ফিমেল হয় তেতিয়া MTB বা abortion কৰাই দিয়া যায় which is very sad people shouldn't do because every bacha has the right to live right we shouldn't do that হয়নে আৰু we female go through a lot যদি চাব যায় তোমালোকে যদি হেলথৰ কথা পাতিছা আমি যেহেতু it's a sensitive case ঠিক আছে যিখিনি মই পঢ়াইছো এখিনি বহুতখিনি sensitive issues হয় কিন্তু we need to know right we should know more about all these things কাৰণ আমি developing youth হয় right আমি youth হয় next generation to তেতিয়াহে ভাল হ'ব right বুজি পাব so although these issues are these topics are sensitive but পঢ়াটো necessary because তোমালোকে জনাটো necessary যিমানে তোমালোকে জানিবা হিমানে promote কৰিব পাৰিবা যে these things are wrong these things are right সেই কাৰণে sexual education স্কুলছতো আজিকালি ইনকৰ্পোৰেট কৰা ষ্টাৰ্ট কৰি দিছে কিয় কৰিছে যাতে people should know right বাচ্চাবিলাকে জানক সৰুৰ পৰা এটা young age পাই এটা developing age পাই you know about everything ঠিক আছে and এয়া হোৱাটো ৰখাব লাগে এতিয়াতো বহুত ক্ষেত্ৰত নাই আৰু ক'ব গ'লে দেন আহি গৈছে sexually transmitted diseases yes কথাটো কেতিয়া হয় ইটো কেতিয়া হয় যেতিয়া আনপ্ৰটেক্টেড সেক্স কৰে ৰাইট যদি আনপ্ৰটেক্টেড সেক্স কৰি আছে সেইকাৰণে নামটোৱে sexually transmitted diseases কাবাৰ যদি আছে কিবা বেমাৰ তেনে হলে ফৰ এক্সাম্পল মেল এগৰাকীৰ বডিত আছে ফিমেল গৰাকীৰ লগত যদি ইন্টাৰকোৰ্স কৰি লয় তেনে হলে হে ফিমেল গৰাকীও হে বেমাৰটো পাব হয়নে তেনেকে যদি ফিমেল এগৰাকী গাত থাকে তেনে হলে মেলৰ বডিটো যাব পাৰে ৰাইট কেনেকে যদি আনপ্ৰটেক্টেড সেইকাৰণে কয় use condom right আৰু condom আমি পালো যে condom টোৱে only contraceptive যিটোৱে মানে STD পৰা বচায় এতিয়া বহুত STD এনেকুৱা আছে যিবিলাক জানলেৱা হয় যিবিলাক কিউৰেবল নহয় like AIDS right AIDS not curable hepatitis B herpes এইবিলাক যদি হৈ আছে তো বসাটো বহুত টান হৈ যায় ব্যাকটেৰিয়াল আছে গনহৰা হয় সাইফিলিস হয় হয়নে ক্লেমাইডিয়াইসিস হয় প্রোটোজোয়ান কি আছে ট্রাইকোমোনিয়াইসিস হয় ভাইরাল কি হবো জেনাইটাল হার্পিস হয় হেপাটাইটিস বি জেনাইটাল ওয়ার্ডস এইডস এটা এইডস হেপাটাইটিস বি হার্পিস এবিলাক তোমালোকৰ সেক্সুয়ালি ট্রান্সমিটেড হ'ব পাৰে আৰু এবিলাক কিন্তু নট কিউৰেবল লাহে লাহে এইডস টো বহুত বাঢ়িব লৈছে তোমালোকে জানানে এতে কারেন্ট ডাটাটো কিমান এইডসৰ কোনবাই মোক কমেন্টত ক'ব পাৰিবানে those who are watching live do you know about the surge surprise rising of this AIDS sudden rise eta hoy ase কোনবাই ক'ব পাৰিবানে মোক ডেটাটো সঠিক ডেটাটো মই পাহৰি গলো মোৰ ওচৰত আছিল ডাটাটো I forgot recently বাঢ়িছে ৰাইট আৰু কোনটো ষ্টেটত বাঢ়িছে মোক হেতু কবা আসাম কে নম্বৰত আছে হেতু কবাচোন কোনবাই যদি চাইছা signs and symptoms of STD কি signs and symptoms হ'ব পাৰে early signs কি হ'ব পাৰে itching হয়নে itching হ'ব পাৰে fluid discharge কিছুমান তোমাৰ vaginal area পা বা তোমালোকৰ penis পা কিছুমান এনেকুৱা fluid discharge হ'ব পাৰে pain হ'ব পাৰে swelling redness হেবিলাক এৰিয়াত তোমালোকৰ sensitive আমাৰ এৰিয়া বিলাকত pain হ'ব পাৰে swelling হ'ব পাৰে হয়নে later signs কি হ'ব পাৰে pelvic inflammatory disease pelvic যেটো আমাৰ pelvic হয়নে হেতু inflame মানে ফুলি যোৱা তেনকুৱা কিছুমান ডিজিজ দেখা গৈছে হল ectopic pregnancy হ'ব পাৰে ক্যান্সাৰ হ'ব পাৰে ইনফাৰ্টিলিটি হ'ব পাৰে ডেড চাইল্ড বৰ্ন হয়নে মৰি থকা অৱস্থাতে বাচ্চা এটা জন্ম হ'ব পাৰে মানে যেতিয়া বাচ্চাটো জন্ম হ'ব ডেথ অলৰেডি ডেথ দেন হৈছে precautions হয়নে precautions to avoid sexually transmitted diseases কি হ'ব পাৰে use condoms during sexual intercourse কলুৱে কন্ডম ইউজ কৰিব লাগে কিয় যাতে সেক্সুয়ালি মানে ট্ৰান্সমিটেড যিবিলাক ডিজিজ আছে হেবিলাক বডিত নাহে তাৰ লগতে আনৱান্টেড প্ৰেগনেন্সি পাও বাচি থাকিব পাৰি এভয়েড শেয়াৰিং নিডলস এই যে ইনজেকশন হয়নে ইনজেকশন তোমালোকে সাবাস তোমালোকে সকে লক্ষ্য কৰিছা হস্পিটালত যেটা ইনজেকশন লব যোৱা নাৰ্স গৰাকে কি কৰে বাৰে পদি সিরিঞ্জ চেঞ্জ কৰি থাকে হয়নে তো হেতু কৰিব লাগে কাৰণ ব্লাডৰ লগতে হয়গে তো ব্লাডৰ লগত হৈ যায় ফ্লুইডৰ লগত আহিলে তোমালোকৰ বেমাৰটো হ'বগে পাৰে এভয়েড হেভিং সেক্সুয়াল ইন্টাৰকোৰ্স উইথ মাল্টিপল পাৰ্টনাৰ্স
বহুতখিনি পাৰ্টনাৰৰ লগত মানুহে যদি সেক্স কৰে তেনেহলে ক'ব নোৱাৰে কাৰ গাত কি বেমাৰ আছে তোমাৰ গাত আহি যাব পাৰে বুজিলা হেতুৱে কৈছে to avoid intercourse with multiple partners consult doctor immediately যদি কিবা তেনেকুৱা ফিল হৈছে কিবা যদি তেনেকুৱা প্ৰবলেম আহিছে তেনেহলে কনসাল্ট কৰিব লাগে এজন ডক্টৰৰ লগত দেন আমি কৈছো ৰিজন ফৰ ইনফাৰ্টিলিটি আচ্ছা এতিয়া আমাৰ ইণ্ডিয়াৰ বা মানে কারেন্টলি ওয়ার্ল্ডৰ যদি সিনাৰিঅত ক'ব যাওঁ যেনেকৈ এইডছৰ মই ক'লো ন এটা তোমাৰ সাৰ্চ অহা ষ্টাৰ্ট হৈছে ইনফাৰ্টিলিটিটো কিন্তু অহা ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াৰ বহুত ৰিজন আছে ঠিক আছে ইনফাৰ্টিলিটিৰ বহুত ৰিজন আছে এটা হৈছে ষ্ট্ৰেছ খুব লেভেলৰ আমি ষ্ট্ৰেছ লওঁ ৰাইট মোৰে লাইফত বহুত ষ্ট্ৰেছ আছে তোমালোকৰ লাইফতো আছে সবৰ লাইফতে আমাৰ ইমানে বেছি ষ্ট্ৰেছ আছে ন যে আমাক লাহে লাহেকে মানে আমাৰ বডিৰ ৰিপ্ৰডাক্টিভ হেল্থটো ডিটোৰিয়েট কৰিব লৈছে সো মেলছ আৰু ফিমেলছৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ তোমাৰ দেখা গৈছে এটা কি হৈছে ইৰেক্টাইল ডিছফাংচনটো কি হয় যেতিয়া মানুহৰ সেক্সুৱেল আৰ্জ আহে মানে স্পেশালি মেলছৰ ক্ষেত্ৰত যেতিয়া সেক্সুৱেল আৰ্জ আহে তেতিয়া তেওঁলোকৰ পেনিছটো এনেকৈ ষ্ট্ৰেইট হৈ যায় হয়নে কিন্তু ইৰেক্টাইল ডিছফাংচন মানে কি হয় ষ্ট্ৰেইট নহয় এনেকৈ হৈ থাকে তোমালোকক মই দেখাই দিছোঁ ডায়াগ্ৰামটো চোৱা বুজি পাবা হয়নে যেতিয়া ইয়াত ব্লাড দেখিছানে ব্লাডৰ সাৰ্চ হ'ব ঠিক আছে তো হেতু মানে এনেকৈ হৈ থাকে হেতুকে ইৰেক্টাইল ডিছফাংচন বুলি কয় লো স্পাৰ্ম কাউণ্ট কিছুমানৰ ক্ষেত্ৰত দেখা গৈছে যে স্পাৰ্ম কাউণ্ট যেটো আছে হেতু লো হ'ব কিছুমানৰ স্পাৰ্ম মৰ্টালিটিটো বহুত কম হয় সো এইবিলাক তোমাৰ হয়নে এইবিলাক তোমাৰ কি হৈছে ইনফাৰ্টিলিটি এইবিলাকে কি কৰি আছে ইনফাৰ্টিলিটি হয়নে আৰু আগতে এটো আছিল যে কিবা হলে সিধা ফিমেল গৰাকীকে দুখী হাজি দিয়ে হয়নে যে ছোৱালীজনীৰ গাতে থাকে কিবা প্ৰবলেম আছে লৰাটো গাত নাই কিন্তু লাহে লাহে যিমানে প্ৰগ্ৰেছিভ হ'ব ললে তেতিয়া গম পালে যে নট অনলি ফিমেল মেলছৰো প্ৰবলেম থাকিব পাৰে হয়নে যেনেকৈ এটা আগতে প্ৰবলেম আছিল হেতু কি আছিল এটা XX টু ফিমেলৰ গাত টু XX এ থাকে আমি জানো হয়নে মেলৰ গাত XY থাকে ক্ৰোমোজোম ৰাইট এতিয়া লৰা হ'ব তোমাৰ Y টো যদি আহে তেতিয়া লৰা হ'ব যদি XX এ যদি হৈ আছে যদি XX এ হৈ আছে হয়নে তেনেহলে ছোৱালীয়ে হ'ব কিবা কাৰণত যদি X আৰু Y হৈ আছে হয়নে তেতিয়াহে লৰা হ'ব হয়নে কিন্তু আগতে কি দুখী হৈছিল যে যদি ছোৱালী হৈছে তেতিয়াও ফিমেল গৰাকীয়ে বদনাম পাইছিল হয়নে দেন লাহে লাহেকে ইমানে সায়েন্স এডভান্স হৈছে নাও পিপল নো ঠিক আছে সো তেনেকি এইবিলাক মানে প্ৰবলেম আছে এটো বাৰু আউট অফ সিলেবাস হয় তোমালোকৰ এতিয়া কাৰণে ইনফাৰ্টিলিটি কথাটো মই যেটা কৈ আছিলো ইয়েস সো তোমালোকৰ বহুত ক্ষেত্ৰত আহে এটাটো হৈছে ইৰেক্টাইল ডিছফাংচন হ'ব পাৰে হয়নে লো স্পাৰ্ম কাউণ্ট ইয়াৰ লগতে তোমালোকে আৰু এটা বস্তু মনত ৰাখিবা যদি কোনোবা মেলে খুব স্মোকিং কৰি আছে ড্ৰিংকিং কৰি আছে দেন অলসো এইবিলাক হয় দেই এইবিলাক প্ৰবলেম হয় নিজক ফিজিক্যালি ফিট ৰখাটো বহুত নেসেসাৰী হয়নে আমাৰ ক্ষেত্ৰত আমি যদি ক'ব যাওঁ মানে নিজকে হেলদি ৰখাটো বহুত নেসেসাৰী যদি কোনোবাই যদি এলকহল খুব পৰিমাণে কনজিউম কৰে যদি খুব পৰিমাণে স্মোকিং কৰি আছে দেন ये सब हो सकता है फीमेल्स के क्षेत्र की देखिसे ओवर प्रोडक्शन इज होम হয়নে ফিমব্ৰি নট এবল টু ক্যাচ এই যে ফিমব্ৰিটো যে থাকে হয়নে আমি দেখিছিলো যে এনেকে একটু থাকে এটো ক্যাচ কৰিব নোৱাৰে হয়নে নেক্সট আহি কৈছে এসিস্টেড ৰিপ্ৰডাক্টিভ টেকনলজিজ আৰ্ট এটা ইমান প্ৰবলেম আছে প্ৰবলেমৰ সায়েন্সে অলৰেডি সলিউশন বহুত বিচাৰি দিছে আজিকালি বহুত আৰ্টিফিশিয়াল তোমালোকৰ কি কয় টেকনলজিজ আছে যোৰ পৰা তোমালোকে বাচ্চা কৰিব পাৰা ইচ্ছা কৰিলে মানে আমি যদি ইচ্ছা কৰো বাচ্চা এটা কৰিব পাৰেগে আজিকালি হিমান এডভান্স হৈ গৈছে সায়েন্স ইজ দ্যাট মাচ ডেভেলপড অল থ্যাঙ্কস টু দ্য সায়েন্টিস্ট রাইট ইন ভাইট্ৰো ফাৰ্টিলাইজেশন আছে ইন ভিভো ফাৰ্টিলাইজেশন আছে ইন ভাইট্ৰো মানে কি ভাইট্ৰো যত ইন ভাইট্ৰো যত টাৰ্মটো পাবা মন ৰাখিবা সদায় বাহিৰত ল্যাব এটা হেৰিত তোমাৰ এনভায়ৰনমেন্টত কৰি আছে ইন ভিভো মানে ভিতৰত দেই নামগিটা সদায় টাৰ্মগিটা মন ৰাখিবা ইন ভাইট্ৰো আউটসাইড দা বডি হৈ আছে আৰু যদি ইন ভিভো ভিতৰত হৈ আছে ইনসাইড দি বডি হৈ আছে হয়নে এতিয়া ইন ভাইট্ৰো বুলি ক'লে ফাৰ্টিলাইজেশন পাৰফৰ্ম আউটসাইড দা বডি হয়নে তাত তোমাৰ দুটা আছে এটা হৈছে জিফট এটা হৈছে ICSI জাইগোট ইন্ট্ৰাফেলোপিয়ান ট্ৰান্সফাৰ জাইগোটৰ তোমাৰ ফেলোপিয়ান ট্ৰান্সফাৰ ইন্ট্ৰাফেলোপিয়ান ট্ৰান্সফাৰ হয় আনটো হৈছে ইন্ট্ৰাসাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশন হয়নে কোড কৰি আছে তোমাৰ ইন্ট্ৰাসাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশন এই দুটা আৰু ইন ভিভোৰ ক্ষেত্ৰত তোমাৰ দেখা গৈছে গিফট দ্যাট ইজ গেমেট ইন্ট্ৰাফেলোপিয়ান ট্ৰান্সফাৰ হসাগে ইটস লাইক আ গিফট হয়নে ওভা এটা গিফট কৰি দিয়া নিচিনা হয় দ্বিতীয়তে হৈছে AI নট আৰ্টিফিশিয়াল ইন্টেলিজেন্স ইটস artificial insemination right
So প্ৰথমটো আমি পঢ়িম about your zygote intra fallopian transfer, that is your gift, ZIFT হয় নে gift এটো এটা in vitro process হয় test tube baby program হেইটো এটো তোমালোকৰ test tube baby যে কৈছে তোমালোকে জানা নে test tube baby কৰাটো সহজ নহয় কিন্তু এগৰাকী মাদাৰৰ হেলথটো তাতো ডিটোৰিয়েট হয় বহুত ক্ষেত্ৰত মানে প্ৰবলেমছ আহে বহুত প্ৰবলেমছৰ পিছতহে বাচ্চাটো জন্ম হয় ইজিও নহয় আৰু সবতছে ডাঙৰ কথা দিস ইজ ভেৰি এক্সপেন্সিভ প্ৰসেস যিমানো প্ৰসেসৰ কথা কৈছো এবিলাক এক্সপেন্সিভ হ'ব যেতিয়া মেডিকেল মানে কিবা ইউজ কৰা হয় হয়নে আৰ্টিফিশিয়াল কৰা হয় তেতিয়া এক্সপেন্সিভ হৈ যায় হাজবেন্ড বা ডোনাৰ জনে স্পাৰ্ম তো তোমাৰ ওয়াইফ বা ডোনাৰৰ এগৰ লগত ফিউজ কৰা হয় হয়নে যদি জাইগোটো তোমাৰ 8টা সেলতকে কম থাকে তেতিয়া ট্ৰান্সফাৰ হয় ফেলোপিয়ান টিউবত যদি 8টা সেলতকে বেছি হৈ যায় 8 সেল ষ্টেজতকে ওপৰ গুচি যায় লাইক 1632 হয়নে তেতিয়া কি হয় সিধা ইউটেৰাছত দি দিয়ে মৰুলা বা ব্লাস্টুলা যদি হৈ যায় হয়নে সেইখিনি টাইমত কি হয় তোমাৰ হেগিৰা ষ্টেজত কোড যায় ইউটেৰাছত মন ৰাখিবা যদি 8 সেল হৈ আছে হয়নে 8 সেল তেতিয়া আমি কোড যাব ফেলোপিয়ান টিউব যদি more than 8 এটতকে বেছি ডিভাইড হৈ গল সেল তেতিয়া সিধাল কোড লৈ যাব তোমাৰ ইউটেৰাছত হয়নে ইউটেৰাছত ইমপ্লান্ট কৰি দিয়া হয় ঠিক আছে দেন আহি গৈছে তোমাৰ ইন্ট্ৰাসাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশন ICSI হেতু এটা ইন ভাইট্ৰো প্ৰসেস হয় হয়নে মাইক্ৰো ইনজেকশন মেথড মাইক্ৰো ইনজেকশন তাকে ইনজেক্ট কৰা হয় কেনেকে হয় ওভাৰ ফ্ৰম ফিমেলৰ ডোনাৰ মানে একটো লোৱা হয় টেকেন আউট লৈ লব হয়নে আৰু স্পাৰ্ম নিউক্লিয়াছটো লৈ লয় হয়নে ভায়া মাইক্ৰো ইনজেকশন ইয়াত তোমাৰ মাইক্ৰো ইনজেকশনটো কোট ইউজ কৰিছে স্পাৰ্মৰ ওপৰত তোমাৰ নিউক্লিয়াছটো লৈ লয় needle and transfer into ova আৰু ova দি দিয়া হয় হয়নে তাৰছত ফাৰ্দাৰ তোমাৰ আৰু জাইগোট ডেভেলপমেন্ট হৈ পেলে 9 মান্থৰ পিছত বেবিটো হৈ যায় কিন্তু এটো এটা প্ৰসেস হয় যেটো কয় ইন্ট্ৰাসাইটোপ্লাজমিক স্পাৰ্ম ইনজেকশন হয়নে দেন আমি আহিছো about gamete intrafallopian transfer gift হয়নে for females who are not able to produce ovum যদি কোনো ক্ষেত্ৰত এগৰাকী লেডি সক্ষম নহয় এগ প্ৰডিউস কৰিবলৈ তেতিয়া কি কৰে বাট তাই ও যেটো ওম হয় ন হেতু মানে সুটেবল হয় এনভায়রনমেন্টটো সুটেবল হয় বাচ্চা पैदा কৰিবলে তেতিয়া কি হয় ওভা ফ্ৰম ফিমেল ডোনাৰ তেতিয়া কোনবা এগৰাকী ফিমেল ডোনাৰৰ পৰা ওভা লব আৰু ইমপ্লান্ট কৰি দিয়া হয় ফিমেল বা ওয়াইফ গৰাকী হয়নে ইনফাৰ্টাইল বডিটোত দুই নম্বৰটো হৈছে তোমাৰ দুই নম্বৰটো কি artificial insemination হয়নে artificial insemination to কি হয় this is performed for those males etu hebilak malesor khetrot perform kora hoy jar erectile dysfunction ase okolo noy penis to straight hoy na jay poriya thake thik ase less sperm count ba sperm motility kom ase etu male or khetrot hoy ase sperm is collected from husband donor kunba husband ba donor goraki pa collect kora hoy aru female uterine cavity ba fallopian tube di dia hoy then further process kini hoy jay aru eta aise adoption to tumar legally lobo lagibo dei legal laws gives the permission to couples for adoption orphan child lobo pora jay hoine overall motamoti jodi kobo jao ami gutekhini porhilue thik ase tumaloke adoption boli kole sage sobe janai bhalke je legal কিছুমান পারমিশন লৈ প্লাই হনে উইথ ল পারমিশন লৈ প্লাই বাচ্চা অ্যাডপ্ট কৰিব পাৰি হনে কাপলস বিলাকে অরফেন চাইল্ড উইথ ল পারমিশন হেখিনিও লোৱা যায় আৰু তেনেকে লৈ পেলাই বহুতে অ্যাডপ্ট কৰিও ডাঙৰ কৰে দ্যাটস আ ভেৰি গুড এন্ড নভেল মানে মকম নভেল ওয়ার্কও কম কাৰণ কোনবা এগৰাকী মানে জীৱন দিয়াটো ইটস আ বিগ থিং ৰাইট সো ইখিনি আছিল তোমালোকৰ আজিৰ চেপ্টাৰটোত আশা কৰিছো তোমালোকে বুজি পাইছা স্টিল if you people have any kind of doubt you can ask me নহলে session to end কৰিব পাৰি ঠিক আছে সো তোমালোকে বুজি পাইছা সকে ৰিপ্ৰডাক্টিভ হেলথটো কিমান ইম্পৰ্টেন্ট এই চেপ্টাৰটো কিমান ইম্পৰ্টেন্ট বহুত মানে জানিব লগিয়া কথাই আছিল এইখিনি চেপ্টাৰত বহুত মানৰ মিসকনসেপশনস আছিল আশা কৰিছো তোমালোকে হয়তো বুজি পাইছা বা তোমালোকে ৰাখিছা হয়নে so I'm still waiting you can ask me if you people have so তোমালোকৰ যদি আছে কব পাৰা any question বুজি পাইছা সবে ইয়াৰ পিছৰ চেপ্টাৰটো কি ৰাখো মোক হেতু কোৱা
মানে লাইফ কি পঢ়াওঁ মই ইভলিউশ্যনটো তোমালোকক পৰাপক্ষত মানে মই হেৰিত দি দিম এইটো কি বুলি কয় ৰেকৰ্ডেড ফৰ্মত দি দিম যাতে তোমালোকে চাই ল'ব পাৰা ওৱান শ্বৰ্ট টাইপ বনাই পেলাই দি দিম এঘণ্টামানৰ বেছি নাইও এইটো চেপ্টাৰত কিন্তু আছে কুৱেশ্যনছ আহে দেই কুৱেশ্যনছ আহে কুৱেশ্যন ইউ কেনট omit লং ফৰ্মেটতো আহিব শ্বৰ্ট ফৰ্মেটতো আহিব হৈ গৈছে আহিব হয়নে yeah of course so তোমালোকে মোক if you still have the doubt you can ask me ঠিক আছে নহলে মই ৰাখিম আৰু মোক প্লিজ কোৱা এতিয়া দেই কোনটো কোনটো চেপ্টাৰ নেক্সট কৰাব লাগিব কিবা যদি চেপ্টাৰ আছে কোৱা কিবা যদি চেপ্টাৰ আছে কোৱা আৰু প্লিজ তোমালোক নাযাবা দে মই আকৌ এটা লাইভ লৈ পেলাই আহি আছো তোমালোকে হয়তো গম পাইছাই চাগে নিতে সিলেবাস তোমালোকৰ দি দিছে হয়নে ইতিমধ্যে আৰু সিলেবাসত কি আছে আমি হেতু অকমান ডিসকাস কৰিম বেছি লম্বা ভিডিও বাৰু নকৰো তোমালোক লাইভতে থাকিবা ঠিক আছে গুছি নাযাবা দে 5 মিনিটৰ মই ব্ৰেক এটা লম দেন মই আকৌ লাইভটো ষ্টাৰ্ট কৰি দিম তোমালোকৰ বাবে যাতে আমি ডিসকাস কৰিব পাৰো আৰু নেক্সট আমি কেনেকৈ কি কৰিব লাগে হেকিনিও চাম তোমালোকৰ বৰ্ডছৰ পিছতে নিটৰ এক্সাম আহি আছে মনত ৰাখিবা পাহৰি নাযাবা দেই সেই কাৰণে উই নিড টু নো সিলেবাসটো কি আছে হয়নে এখিনিটো পঢ়িম এখিনি মই তোমালোকক বহুত সোনকালে প্ৰভাইড কৰি দিম ডোন্ট ওয়াৰি বিফোৰ ইয়োৰ এক্সাম আমাৰ ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব সিলেবাস সব সলভ হৈ যাব লগতে কোৱেশ্চন আনসাৰসো মই সলভ কৰাই দিম ঠিক আছে সো মোক বাস এটো বস্তু কোৱা যে তোমালোকৰ হৈছেন নাই মানে কিবা এনি ডাউট ৰিগাৰ্ডিং দিস যদি কিবা আছে মোক খুদিব পাৰা আহিব নেকি লাইভটো অফ কৰিব লাগিছিল জলদি হা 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 ঠিক আছে সো ইমানখিনি আছিলে তোমালোকে মেইনলি কন্ট্ৰাসেপ্টিভছৰ ওপৰত কোৱেশ্চনছ বহুত আহে দেখা পাবাই মই লৈ আনিম ঠিক আছে আৰু মই যে এটা ডাটা দেখাইছিলো সেই ডাটাটোৰ ওপৰতো খুব কোৱেশ্চনছ আহে তোমালোকে যিখিনি আৰ্ট হয়নে আৰ্টৰ প্ৰসেসেছখিনি ওপৰতো লিখিবলৈ আহে ঠিক আছে এইখিনিও ডিফাইন কৰিব লাগিব সেইখিনি ওপৰতো কোৱেশ্চনছ আহে ৰিপ্ৰডাক্টিভ আচ্ছা মোক এটা কথা কোৱাচোন তোমালোকৰ মতে ৰিপ্ৰডাক্টিভ হেল্থটো ইমান যে পঢ়িলা ৰিপ্ৰডাক্টিভ হেল্থৰ এতিয়া মোক আল্টিমেটলি কোৱাচোন কাম কি মানে এক্স্যাক্টলি পঢ়ি পেলাই কি পালা কনক্লুজনটো দিব পাৰিবানে মোক তোমালোকে এনি হাউ কনক্লুজনটো দিব পাৰিবানে যে লাইক এক্স্যাক্টলি কি হয় ক'ব পাৰিবানে যে লাইক এক্স্যাক্টলি কি হৈ আছে বা কি হ'ব পাৰে যদি তোমালোকে হা মানে আমি ওভাৰঅল কি গম পালো যে আমাৰ যদি হেল্থটো ভাল নাথাকে হয়নে কনক্লুজনত এটোৱে কম যদি হেল্থ ভাল নাথাকে একোৱে ভাল নহব সো পৰাপক্ষত তোমালোকে কি কৰিবা তোমালোকে ভাল খানা খাব লাগে ভালকে হেলদি সুস্থ মগজৰে থাকিব লাগে হয়নে আৰু য'ত যি দৰকাৰ হেখিনি কৰিবা ঠিক আছে আৰু সাগে তোমালোকৰ কাৰো কোৱেশ্চনছ নাই আৰু মই তেনেহলে আজিলে আহো ঠিক আছে ইট হেলদি স্লিপ ওয়েল কাইলে তো নহয় আকৌ মানডে আমি লগ পাম থ্যাংক ইউ সো মাচ গুড নাইট এন্ড বাই